Namaskar, Sagotom Sodasuya, who said the prime source to my Pranchal Pratim Hazarika. Prohongo, Hihotia, Rastotic Cotona Proba, Aruporonicum or Nirbason. Amidi, Duta Bihor Protea Sonakrim. Unesco no Hotor Sonor, Poronicum or I know Rotinot Unesco, Hotor Sonor, Protom Gohati Poronicum or Nirbason on Nostito Hussil, Tetia Gohati Zonohinka, Sil Pride, Dulactini Hazar, Etia Gohati Zonohinka, Duhazar Paisonot, Barola Hotko BC. এইখিনি সময়তে পৌরনিগমৰ নিৰ্বাচন আহিছে খুদিৰঘ 9 বছৰৰ মূৰত 2013 চনৰ জুন মাহত অন্তিমবাৰৰ বাবে গুৱাহাটী পৌরনিগমৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল আৰু তাৰ পিছত এতিয়া 2022 চনৰ এপ্ৰিলত এই নিৰ্বাচন অত্যন্ত গুৰুত্বপূৰ্ণ হেহতিয়া কৈ যেতো 80 খন পৌরসভাৰ নিৰ্বাচন সমাপন হৈ গল এই নগৰীকৰণৰ প্ৰক্ৰিয়াৰ কথা আমি কথা পাতিম কাৰণ নগৰীকৰণ এখন দেশৰ অৰ্থনৈতিক প্ৰগতি খুচায় নগৰীকৰণে নগৰ অঞ্চলত জনসংখ্যাৰ বৃদ্ধি খুচায় আৰু এই কথাখিনি আমি সামগ্ৰিকভাৱে আলোচনা কৰিম কাৰণ গুৱাহাটী পৌরনিগমৰ নিৰ্বাচন অত্যন্ত গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে কাৰণ এখন মহানগৰৰ নিৰ্বাচন আমি সেই সন্দৰ্ভত আলোচনা কৰিবলৈ ষ্টুডিঅত আমন্ত্ৰণ কৰি আনিছো কেবাগৰাকী অতিথিক জ্যেষ্ঠ সাংবাদিক নব ঠাকুৰ ডাঙৰীয়া আছে আমাৰ সৈতে স্বাগতম জনাইছো ৰাজনৈতিক বিশ্লেষক সাইদুল ইসলাম ডাঙৰীয়া আছে আমাৰ সৈতে স্বাগতম জনাইছো ভাৰতীয় জনতা পাৰ্টিৰ মুখপাত্ৰ ঋতুবৰণ শর্মা ডাঙৰীয়া আছে স্বাগতম জনাইছো আৰু আম আদমী পাৰ্টিৰ নেত্রী কল্পনা ভট্টাচাৰ্য ডাঙৰীয়ানি আমাৰ সৈতে আছে স্বাগতম জনাইছো কেবল যে গুৱাহাটী পৌরনিগমৰ নিৰ্বাচনৰ কথাই পাতিম আমি তেনে নহয় আমি কথা পাতিম হেহতিয়া ৰাজনৈতিক ঘটনা প্ৰবাহৰ ওপৰতো মুখ্যমন্ত্ৰীৰ মন্তব্য মুখ্যমন্ত্ৰীক উদ্দেশ্য কৰি আন আন দলে দিয়া মন্তব্য এই সকলো থাকিব প্ৰথমে মই আৰম্ভ কৰিব বিচাৰিছো নব ঠাকুৰিয়া ডাঙৰিয়াৰ পৰা নব ঠাকুৰিয়া ডাঙৰিয়া যেতিয়া আমাৰ এই বিশেষ অনুষ্ঠানত আজি লাইভত থাকিব সাংসদ বিধায়ক সকলো কিছু সময়ৰ পাছতে তেওঁলোক আমাৰ গতে আহিব তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ চলাই আছে এই নিৰ্বাচনী ধামখুমিয়াত বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে দল বাগৰা বা কংগ্ৰেছ শূন্য হোৱা বা বিৰোধী শূন্য হোৱা বিৰোধী সম্পূৰ্ণৰূপে ধূলিচ্ছাত হৈ পৰা বুলিও একাংশই উল্লেখ কৰিছে আৰু তাৰ মাজতে পৌরনিগমৰ নিৰ্বাচন 22 তাৰিখে ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আপুনি কেনেধৰণে চাইছে শাসকীয় পক্ষৰ বাবে বাট একেবাৰে খোলা আছে নেকি তেওঁলোকৰ বাবে কোনো ধৰণৰ প্ৰত্যাহ্বান নাই নেকি বাৰু এতিয়া মই ভাবোঁ এইটো গুৱাহাটীৰ নাগৰিক বিশেষকৈ যিসকল ভোটাৰ তেওঁলোকে ঠিক কৰিব কাক ভোট দিব লাগে নালাগে মই মন্তব্য নকৰোঁ কোন হাৰিব কোন জিকিব কোন কিমান পথ প্ৰশস্ত আছে কিন্তু মই ভাবোঁ এটা ফেষ্টিভেল অফ ইলেকশ্যন ফেষ্টিভেল অফ ডেম'ক্ৰেচি এইটো আমি চেলিব্ৰেট কৰিব লাগে আৰু প্ৰকাৰান্তৰে এই নিৰ্বাচনৰ সময়তে বিভিন্ন ক্ষেত্ৰত আমি গুৱাহাটীবাসীৰ সমস্যা যিটো মুখ্যমন্ত্ৰী হৈছে নিজে স্বীকাৰো কৰিছে আজি যে পানীৰ সমস্যা ৰাস্তা ঘাটৰ সমস্যা অন্যান্য ডেভেলপমেণ্ট সমস্যা আৰু লগতে এই সমস্যাটোতো মুখ্যমন্ত্ৰীয়ে স্বীকাৰ কৰাৰ লগে লগে পৰৱৰ্তী পৰ্যায়ত কামত যাতে আহে আৰু নিৰ্বাচন যে ভাল কাম মই বাৰম্বাৰে কওঁ যে পৌৰ নিগমৰ নিৰ্বাচন অথবা পঞ্চায়তৰ নিৰ্বাচন এইবিলাকৰ আছে দলতকৈ কেণ্ডিডেট সদায় গুৰুত্ব বেছি আৰু মইতো ভাবোঁ আনকি সেইটো মুখ্যমন্ত্ৰী নিজেও কৈছে যে এইবিলাকত আচলতে দল ভিত্তিক পাৰ্টী হ'বই নালাগিছিলে অঞ্চলভিত্তিক যিজন ব্যক্তি সক্ৰিয় যিজনে কাম কৰিব খোজে শিক্ষিত তেওঁলোককে দিব লাগে কিন্তু যিকোনো কাৰণত হোৱা নাই দলভিত্তিকে হৈছে গতিকে যি দলৰ প্ৰাৰ্থী বিজয়ী হয় তেওঁলোকে বিজয়ী হ'ব যৌ জিকা যেতিয়া অহিষিকণ্ডৰ বুলি যিটো হিন্দীত হ'বলৈ আছে কিন্তু তাৰ পিছত মই ক'ম যে গুৱাহাটী বিশেষ প্ৰায় 8 লাখ অলপমান কম 8 লাখ ভোটাৰ আহিছে তেওঁলোকে ভোট দিয়ক 90% 95% পৰ্যন্ত পলিং কৰক যাতে তেওঁলোকৰ নিৰ্বাচিত প্ৰতিনিধিজনে বেছি সংখ্যক মানুহৰ ভোট পায় যি বিজয়ী হয় কাৰণ আমাৰতো নিৰ্বাচনী বিধিমতে আপুনি যদি দুটা ভোটতে জিকিছে আমি বিজয়ী আৰু যদি তিনিটাতে তেওঁ বিজয়ী মই ভাবোঁ কি বেছি ভোটত জিকক যাতে তেওঁ হি শ্বুড ফিল ৰেছপনচিবল ফৰ দ্য ভোটাৰ্ছ ফৰ দ্য চিটিজেন অফ দ্য চিটি এইখিনি হওক লেটছ চেলিব্ৰেট মই ভাবোঁ এটা আমি চেলিব্ৰেট কৰোঁ ভালকৈ হওক কোনো অসূয়া অপ্ৰীতি নহওক আৰু প্ৰত্যেকটো দলে বা যিসকল ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেট তেওঁলোকে নিজৰ কথা নাই কওক গুৱাহাটীক সমৃদ্ধ কৰিব লাগে শান্তি সম্প্ৰীতি ৰাখি এটা সুৰক্ষিত এখন গুৱাহাটী আৰু দক্ষিণ পূব এছিয়াৰ এখন ষ্ট্ৰেটেজিক এখন কেপিটেল বা ভাৰ্চুৱেল কেপিটেল চিটি আমি গুৱাহাটী গঢ় দিব লাগে গুৱাহাটীৰ কৰিব লগা বহুত কাম আছে সন্মুখত ব্ৰহ্মপুত্ৰ তাৰপিছত চাৰিওফালে আমাৰ গ্ৰামাঞ্চলৰ মানুহ আহি গুৱাহাটীত থাকিছে পপুলেশ্যন বাঢ়িছে যদিও 12 লাখ বুলি কৈছে গুৱাহাটীৰ প্ৰায় পপুলেশ্যন প্ৰায় 20 লাখ পপুলেশ্যন আছে ইমানখিনি মানুহক আমি কেনেকৈ সুৰক্ষা দিব পাৰোঁ তেওঁলোকক খোৱা লোৱাৰ ব্যৱস্থা স্বাস্থ্য চিকিৎসা তাৰপিছত শিক্ষা দীক্ষা আদি কেনেকৈ কৰোঁ গোটেইখিনি মিলি মই ভাবোঁ প্ৰতিজন কেণ্ডিডেটে পণ লওক যে মই যদি বিজয় হওঁ বা নহওঁ যদি এইখন স্থিতিৰ কাৰণে আমি কাম কৰিম নিশ্চয় বৰ সুন্দৰ কথা কৈছে আপুনি সাদুল ইছলাম ডাঙৰীয়া আপোনাৰ কাষলৈ আহিছোঁ কালি মুখ্যমন্ত্ৰীৰ এটা ভাষ্য আছিল যে ৰাতিৰ ভিতৰতে জন্ম হোৱা কোনো দল ফেক্টৰ হ'ব নোৱাৰে তেওঁলোকক ভোট দিয়াতকৈ পইতা ভাত খাই শুই থকাই ভাল মুখ্যমন্ত্ৰীৰ এই বক্তব্য অত্যন্ত তাৎপৰ্যপূৰ্ণ এইখিনি সময়ত তেওঁ কাক বুজাইছে আমি ইতিমধ্যে অনুমান কৰিব পাৰিছোঁ আৰু শেহতীয়াকৈ মুখ্যমন্ত্ৰীয়ে লগতে এই কথাটো কৈছে যে 10 কোটিকৈ দিয়া হ'ব প্ৰতিগৰাকী কাউঞ্চিলাৰক বিজয় হৈ অহাৰ পাছত তেওঁলোকে কেৱল ৰাস্তা ঘাটসমূহ নিৰ্মাণ কৰিব মানে ভিতৰুৱা যিসমূহ ৰাস্তা আছে আপুনি এই সমগ্ৰ এই মন্তব্যসমূহ কেনেধৰণে লৈছে বাৰু আপোনাক
লগতে আটাইকে ৰঙালী বিহুৰ শুভেচ্ছা জাচিছোঁ। আৰু এই যি দাদাই ক'লে ফেষ্টিভেল অফ ডেমক্ৰেচি, আচলতে এই যিটো কথা, এই কথাটো সকলোৱে বুজিব লাগে। আৰু গুৱাহাটীত সাধাৰণতে ভোট দিয়াৰ যি প্ৰৱণতা মানুহৰ সেইটো অলপ কম, গতিকে এইবাৰ মই ভাবোঁ যে এই বিষয়টো অলপমান প্ৰতিজন ভোটাৰে দায়িত্ব সহকাৰে ল'ব লাগে। এতিয়া কথাটো হ'ল, আপুনিও গুৱাহাটীত আছে, ময়ো আছোঁ কেইবাবছৰ ধৰি, গুৱাহাটীৰ যিবিলাক মূল সমস্যা, এই সমস্যাসমূহক লৈ পেলাই এটা ৰাজনৈতিক যিটো বাতাৱৰণ, সেই বাতাৱৰণত এটা এটা ইছ্যু নিৰ্মাণৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো কৰাৰ ক্ষেত্ৰত মই ভাবোঁ শাসক বিৰোধী উভয়ে যিমান গুৰুত্ব দিব লাগিছিল তাতকৈ অন্যান্য কথাবিলাকত বেছি গুৰুত্ব দিয়া যেন লাগিছে। এতিয়া আপুনি যিটো কথা কৈছে মুখ্যমন্ত্ৰীয়ে দিয়া বক্তব্য, মুখ্যমন্ত্ৰী হিচাপে তেওঁ এটা নিজৰ যিটো দল, সেই দলটো জিকাবৰ কাৰণে সেই দলৰ প্ৰাৰ্থীসকলক তেওঁ যি বক্তব্য দিছে, সেই বক্তব্যটো তেওঁৰ ব্যক্তিগত বক্তব্য। কিন্তু মই ভাবোঁ তেনেকুৱা বক্তব্য দিয়াৰ আঁৰত ক'ৰবাত এই যিকেইটা সৰু সৰু দল, তেওঁলোকে যে নিৰ্বাচনটোত আছে সেই কথাটো মুখ্যমন্ত্ৰীয়ে ক'ৰবাত ৰাইজক মনত পেলাই দিছে নেকি, বা তেওঁ ক'ৰবাত ফিল কৰিছে নেকি যে এই দলকেইটাও নিৰ্বাচনত আছে, গতিকে সেই কথাটোৱে প্ৰমাণ কৰে ৰাজনীতিত ক'ৰবাত একেবাৰে যে কোনো একদম মসৃণ এটা কথা নহয়, সেই কথাটো তেওঁ নিজৰ বক্তব্যতে প্ৰকাশ কৰিছে। আৰু এটা কথা ক'ব লাগিব, কেইটামান দিন আগতে আপোনাৰ এই ষ্টুডিঅ'তে আমি এই বিষয়ে কথা পাতিছোঁ যে যি পৌরসভা নির্বাচন হয়েছিল বিজেপি এটা মেগা ভিক্টরি ক্লিন সুইপ করেছিল গোটেই অসমত। তার পরবর্তী সময়ত কংগ্রেসের ভিতর যেটু আপনার আটাইতক যেটু অসমৰ বিরোধী ডাঙর বিরোধী রাজনৈতিক দল এই মুহূর্তত, সেই দলটোর যেটু ভিতরুয়া খেলি মেলি, সেই অবপ্রেক্ষাপটত বিজেপিয়ে যেটু ক্যাম্পেইন এটা গোটেই গুৱাহাটী এই নির্বাচন চলাইছে, তেনেকুৱা এটা নির্বাচন ক্যাম্পেইন চলাব বলে সাধারণত মানুহবিলাকে ভবা নাছিল। তারপিছতো বিজেপি যেটো ক্যাম্পেইন লঞ্চ কৰিছে আপুনি ভাবিব নোৱাৰিব, প্ৰতিটো ওয়ার্ডত ঋতুপর্ণ বৰণ শর্মা ডাঙরিয়া নিচিনা ব্যক্তিসকলক এটা এটা ওয়ার্ডত এজনকে মানুহ দিয়া নাই, তেখেতৰ নিচিনা দুজন দুজন মানুহক তেওঁলোকে নিয়োগ কৰিছে, কৰি পেলাই প্ৰতিজন প্ৰতিগৰাকী ভোটাৰক টাচ কৰাৰ কাৰণে তেওঁলোকে ব্যৱস্থা কৰিছে। মই কথাটো এইকাৰণে কৈছোঁ, ইচ্ছা করা হলে এই নির্বাচনটা বিজেপি অলপমান ইজিকে খেলব পারে, ওভার কনফিডেন্ট হয়ে পেলায়, কিন্তু নিজের কনফিডেন্সটা করবাত এটা একটা ব্যাকওয়ার্ড সিন্ড্রম টাইপত লই পেলায় ইমান সিরিয়াসলি লৈছে। এই যে বিজেপির ইলেকশন খেলা যেটা মেকানিজম, এই মেকানিজমটো মই ভাবো বিরোধী রাজনৈতিক দলবিলাকে এটা ফলো করা উচিত। নিশ্চয় পূর্ণ পরিকল্পনার বিজেপি আগবাড়ে, আর বিজেপি এই পূর্ণ পরিকল্পনাসমূহ আমি দেখবলে পাইছো কেবল বিধানসভা বা লোকসভা নির্বাচনতে নহয়, ঠেঙাল কছার ছাত্রশাসিত পরিষদের নির্বাচনে হোক, পৌরসভা নির্বাচনে হোক, পৌর নিগমের নির্বাচনে হোক, বা আন আন যিসমূহ সৰু সুৰা নির্বাচন আছে, সকল নির্বাচনত সমান শক্তিরে নামি পড়ে। আর ঋতুপর্ণ শর্মা ডাঙরিয়া ভালদরে কব পাৰিব, মুখ্যমন্ত্রী ঘনায় আপনার সঙ্গে বৈঠক মিলিত হয়েছে, মন্ত্রী বিধায়কসল দায়িত্ব দিয়া হয়েছে, আর প্রত্যেক নিশায় হয়তো প্রায়ই আপনার সঙ্গে বৈঠক বহে, এটা ডাঙৰ মাষ্টাৰ প্লেন আপোনালোকে সাজু কৰিছে আগন্তুক দিনসমূহৰ বাবে, মানে আপোনালোকে ৰৈ যাব নিবিচাৰে, কাৰণ এবাৰ যদি আপোনালোকে ৰৈ যায় তেনেহ'লে আপোনালোকৰ বাবে বিপদ হ'ব পাৰে, তেনেধৰণৰ আশংকা আছে নেকি বাৰু? চাওক, ভাৰতীয় জনতা পাৰ্টীৰ সংগঠন আৰু চৰকাৰ, সংগঠন শক্তিশালী আৰু শক্তিশালী সংগঠনৰ ভেটিটোতেই চৰকাৰখন আহে, আৰু যিটো আমি ইমান দিনে কৰি অহা সংগঠনৰ যিটো ভেটি, শক্তিশালী ভেটিৰ আধাৰত আমি 2016 আহিলোঁ, পুনৰ ৰাইজে আশীৰ্বাদ দিলে আমি 2021 পুনৰবাৰ আহিলোঁ, আৰু আমি কেৱল এই পৌৰ নিগমৰ নিৰ্বাচন বুলিয়েই নহয়, ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰত্যেকটো নিৰ্বাচন, সেই লোকসভা, ৰাজ্যসভা, বিধানসভা, পঞ্চায়ত, পৌৰসভা, পৰিষদীয় যিয়ে নহওক কিয়, আমি যথেষ্ট গুৰুত্ব সহকাৰে লওঁ। আৰু বহুতে আমাক সমালোচনাও কৰে যে জ্যেষ্ঠ মন্ত্ৰী মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি সকলোখিনি আমি কিয় নিৰ্বাচনত জঁপিয়াই পৰোঁ ইত্যাদি ইত্যাদি কথাবিলাক আহে। সাইদুল ইসলাম ডাঙরিয়ার কথাটা উনি কেছে, আমি নির্বাচনটো কেবল প্রচারের একটা মাধ্যম হিসাবে নলৈ, আমার যখন নির্বাচিত প্রতিনিধি, এতিয়া আমি পুনৰবাৰ যেতিয়া শাসনলে আহিলোঁ ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্ব যখন সরকার যা 9-10 মাহ যেটা কার্যকলাপ, আর এই সময়সীমার ভিতর এই সময়সাত আমার পরিষদীয় নির্বাচন ঠেঙাল কছারি হোক, হয়ে যাওয়া পৌরসভা নির্বাচন সময় নহোক কিয়, আমি এই নির্বাচন সমূহক কিন্তু আমি নির্বাচিত প্রতিনিধি সকলক রাইজর আরো কাক চপাই নিয়ার এটা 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 আছিলা হিচাপে আমি ব্যৱহাৰ কৰোঁ, যাতে যিটো কানেক্ট, যিটো আমাৰ নেতা বা নিৰ্বাচিত প্ৰতিনিধি এগৰাকীৰ ৰাইজৰ প্ৰতি যিটো দায়বদ্ধতা, সেই কথাটো প্ৰতিপন্ন কৰিবলৈ আমি প্ৰত্যেকটো নিৰ্বাচন, আমি চৰকাৰেই হওক বা সংগঠনেই হওক, যথেষ্ট গুৰুত্ব সহকাৰে লওঁ, আৰু তাৰ ব্যতিক্ৰম এই নিৰ্বাচনো নহয়। আপোনালোকে এবাৰৰ GMC নিৰ্বাচনকো এটা মিছন হিচাপে গণ্য কৰিছে? আমাৰ প্ৰত্যেকটো, আমাৰ বিজেপি ভাৰতীয় জনতা পাৰ্টীৰ প্ৰত্যেকটো কামেই আমাৰ মিছন মুডত হয়, আমি প্ৰত্যেকটো কথাত যথেষ্ট গুৰুত্ব প্ৰদান কৰোঁ, লাগিলে সি সৰুৱে হওক, কাৰোবাৰ দৃষ্টিত লাগিলে সি ডাঙৰ নহওক কিয়। আৰু এটা কথা মই উনি কওঁ,
যে যেহেতু নির্বাচন ফলাফলের কথাবিল আছে যে এই গুয়াহী নিগম পৌর নিগমের নির্বাচনী ফলাফলের একটা ইঙ্গিত ইতিমধ্যে হয়ে যাওয়া পৌরসভা নির্বাচন সময় গোটেবাসী রাইজে দিয়ে থাকে এটা সময় আছে যে গুয়াহী যেটা পৌর নিগমের নির্বাচন হয় সেই পৌর নিগমের নির্বাচনের ফলাফলে নির্ধারণ করে পৌরসভা সময় কেন এখন প্রতিচ্ছবি আমি পাবলে সক্ষম হম কিন্তু এইবার কথাটা ওলোটা এইবার 80খন পৌরসভার 78খন পৌরসভাতে ভারতীয় জনতা পার্টির নেতৃত্বাধীন মিত্রজোটে পৌরসভা গঠন করবলে সক্ষম হওয়ার পিছত এই যে যা 8-9 মাহ অর্থাৎ 2 মাহ আগে পৌরসভা নির্বাচন হয়েছিল সেই সময় 7 মাহ হয়েছিল এই 7-8 মহিয়া সরকারখনের যিবোৰ কাম কাম উন্নয়ন মূলক আসনিবিলাকর যা অগ্রাধিকার ভিত্তি রূপায়ণ তথা সফল রূপায়ণের দ্বারা আর নির্বাচনের বিধানসভা নির্বাচনের প্রাক মুহূর্তে দিয়া প্রতিশ্রুতি সময় একাধিক্রমে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্বত মিত্রজোট সরকারখানে যেটা একাধিক্রমে এটা এইবিল বাস্তবত রূপায়িত করবলে ললে রাইজর আমার প্রতি সরকারের প্রতি সমর্থন সহায় সহযোগ আরো গাঢ় তার প্রতিফলন ঘটিল পৌরসভা নির্বাচন আর একে প্রতিফলন অর্থাৎ তারও ব্যতিক্রম হবলে না যায় নির্বাচন পৌর নিগমের নির্বাচন আমার কারণে একটা আনুষ্ঠানিকতা যেটা ফলাফল আত্মবিশ্বাস আমি গুয়াহাটির 60টা ওয়ার্ডর আমি যদি গোটেই কেন ওয়ার্ড যদি আমি দখল করবলে সক্ষম হম আমি আর মিত্রজোট অর্থাৎ এজিপি আর বিজেপি তাতো আচরিত হবল একো নাই গতি মই ভাবো যে একটা আনুষ্ঠানিকতা কিন্তু তথাপিও আমি রাইজর ওসর ছাপিব লাগিব রাইজর ওসর গিয়ে ইতিমধ্যে আমার মানে বাকি সকল শূন্য হব বলে আপনি কেছে আমি চেষ্টা চলাবলে দখল করব এই আত্মবিশ্বাস বারো ঠিক আছে এবার আইসো আম আদমি পার্টি লো কারণ আম আদমি পার্টির উপর এটা দেশবাসীর দৃষ্টি আছে আম আদমি পার্টি শেহতীয় ভাবে পাঞ্জাবত সরকার গঠন করে এক প্রকার চমৎকার করা বলে উল্লেখ করেছে বিভিন্ন জনে এটা গুজরাট লক্ষ্য আর আন কিবাখন রাজ্যের লক্ষ্যত আছে এটা খোপনি পুতিবলে চেষ্টা করেছে কল্পনা ভট্টাচার্য ডাঙরিয়ানী আপনার কাছে আইসো কালি মুখ্যমন্ত্রী পোনপটিয়াকে কিন্তু আপনাদেরকে টার্গেট করলে মুখ্যমন্ত্রী কলে যে অরবিন্দ কেজরিওয়ালে যান কাম করেছে তাতক 10 গুণ বেশি আর ভাল কাম মানে করছো মুখ্যমন্ত্রীর এই ভাষ্য সন্দর্ভ আপনার কি কি প্রত্যুত্তর হব আর আপনি কি যুক্তি দিব বিচার হয় তার মানে কথাটো হয়েছে কি মুখ্যমন্ত্রী ডাঙরিয়া যিনি কেছে তেওঁ যিখিনি কব বিচাৰিছে মই ভাবো সেইখিনি বাহিৰে ৰং চং ভিতৰে কোৱা বাতৰি কথাটো মোৰ এনেকুৱা হৈছে যে আজি মই 36 নম্বৰ ৱাৰ্ডৰ প্ৰাৰ্থী মই গৈছোঁ ঘৰে ঘৰে 36ত দেখিলোঁ গান্ধী বস্তি চাউথ চৰণীয়া লাচিত নগৰ গোটেই এৰিয়াতে এতিয়াও নলা নৰ্দমা চফাই নহয় মেক্সিমামৰে এটাই কুৱেশ্যন বাইদেউ এইটো কিয় নহয় কংগ্রেছ আর বিজেপির গালিটো আমাক দিছে মই তাত কৈছো মই একো করা নাই মই আজি আহিছোহে গতিকে আপনাদের আপনার সমস্যাখিনি কক আর সমস্যা কোৱাৰ কথা ইয়াতে অহাই নাই যেহেতু মই ভুক্তভোগী মই সেইখিনি অঞ্চলৰে বাসিন্দা হয় আজি মই একচুয়ালি লয়ার হয় মই কোর্টলে যাবলৈ ইমানখিনি পানি ভাঙি যাব লাগে কোর্টলে তাতে আকৌ রিক্সাত 40 টকা দিব লাগে মানে গাড়িখন সেইটো পাৰে থাকে এইটো পাৰৰ পৰা সেইটো পাৰ হ'বলৈ মোৰ 40 ৰুপিজ এক্সপেন্সেছ হয় মোৰ ল'ৰাই ৰাতি কয় মামা মই ৰাতিপুৱা স্কুল নাযাওঁ নেকি কিয় বাবা এই বৰষুণ আহিছে তাৰমানে এটা কথা হৈছে কি বৰষুণ আহিলে মানুহৰ এটা ভয় হৈ যায় যে নাযাওঁ বাহিৰলৈ এইটো কিয় হৈছে এইটো কিহৰ কাৰণে হৈছে আমাৰ কিয় পাৰ্মানেণ্ট চলিউশ্যন আমাৰ কিয় নাই কথাবিলাক এতিয়া আঙে বাঙে নকৈ পেলাই স্ট্রেট ফরওয়ার্ড হওয়াটো আমি বিচাৰোঁ আমি সেই কারণে ওলাই আহিছোঁ ইয়াত আমার কোনো রাজনীতি নাই ইয়াত আমার কোনো স্বার্থ নাই স্বার্থ আছে সমাজের উপর আমি কারো বিপক্ষে নহয় আমি একদম রাইজর সপক্ষে আহিছোঁ যে আমি সবেই ভালকে খাব লাগে এটা শৈক্ষিক পরিবেশ লাগে আমার প্রদূষণমুক্ত হব লাগে যত নলা নর্দমাত এই কেইদিনমান আগতে নিউজ এটা পাইছোঁ নিউজ মানে কেইদিনমান নহয় সদায় এনেকুৱা চলিয়ে থাকে কারণ নলা নর্দমাত পড়ি পেলায় মেক্সিমাম মানুষের মৃত্যু হয় এই দিনটো ধরক তেনেকুৱা এয়া সবজি বেপারী হব পাৰে কোনোবা তেনেকে বিজনেস করা মানুষ হয় দিনটো কাম করে রাতে ড্রিঙ্কস করে ড্রিঙ্কস করাটো স্বাভাবিক কারণ কথাটো হৈছে আমার এতিয়া ওপেনলি কওঁ মই যিটো বিনামূলীয়া চাউল পায় বিনামূলীয়া চাউলৰ কাৰণে আমার এতিয়া কাম করা মানুষৰ প্রয়োজন বোধ করো আমি কাম করা মানুষ আমার ঘর নাহা হয়েছে সেই বিনামূলীয়া চাউলখিনির কারণে মানুষে কি করে এই চাউলখিনিতো পামেই কিবা অকমান আনি ভাতকেটা খালি হয়ে গেল সেই মানুষখিনি ড্রিঙ্কস করে যেহেতু কাম করবলে নাই দিনত ড্রিঙ্কস করে ড্রিঙ্কস করে রাতে সেই তাতে নলাত গিয়ে পেলায় পড়ি মরে
এতিয়া হয় তেলকক সোয়া মানুহ নাই আর সোয়া মানুহ থাকিলেও কোনে গুরুত্ব নিদে বুঝছো আপনি ভুক্তভোগী সেইটো কথা কব বিচাৰিছে হয় আৰু লগতে আপনি জিবৰ হিতাধিকাৰী আসনি সেই আসনিৰো বিৰোধ কৰিছে লগতে এতিয়া আৰু হিতাধিকাৰী আসনি আৰু সংখ্যা বাঢ়িব অৰুণোদয় আসনি তাকো নতুনকৈ প্ৰতিটো ওয়ার্ডতে 1000 কৈ লোকৰ সংখ্যা বৃদ্ধি পাব 60000 হ'ব কৈ আৰু তেওঁলোকৰ টকাৰ পৰিমাণো বৃদ্ধি হ'ব বিদ্যুতৰ মাচুল দিয়া বুলি এতিয়া আকো 250 টকা তেওঁলোকক অতিৰিক্ত কৈ দিয়া হ'ব মানে 1250 টকা কৈ তেওঁলোকে পাব সেইখিনি বাৰু আছে আপনি ভুক্তভোগী হিচাপে সেইখিনি কথা কৈছে সেইখিনি কথাৰ উত্তৰ আমি কেতিয়াও সদুত্তৰ হিচাপে নাপালো প্ৰশ্নসমূহ বাৰু উত্থাপন কৰি থাকো হিতাধিকাৰী কিমান ভয়ংকৰ হ'ব পাৰে সেইখিনি বাৰু আমি কৈ থাকো নৱ ঠাকুৰীয়া ডাঙৰীয়া এই বাইদেউ যিখিনি কথা ক'লে ঠাকুৰীয়া ডাঙৰীয়া চাওক 5000 বছৰীয়া আমি ভাৰতীয় সভ্যতাৰ কথা কওঁ এই 5000 বছৰীয়া সভ্যতাৰ কথা মুখ্যমন্ত্ৰীৰ মুখতো শুনা যায় বিজেপি নেতাসকলৰ মুখতো শুনা যায় এই 5000 বছৰীয়া সভ্যতাৰ কথা ক'লে আমি হৰপ্পা তথা সিন্ধু সভ্যতাৰ কথা ক'ব লাগিব হৰপ্পা আৰু মহেঞ্জোদাৰো সেই চহৰসমূহ তেতিয়াৰ দিনতে কিমান পৰিকল্পিত আছিল তেতিয়া নলা নৰ্দমাৰ পানী নিষ্কাশনৰ কি সুন্দৰ ব্যৱস্থা আছিল এইখন দেশতে কিন্তু বৰ্তমান এইখন দেশৰ চহৰসমূহৰে শোচনীয় অৱস্থা আৰু তথৈবচ অৱস্থা বুলি আমি ইয়াক ক'ব পাৰোঁ মানে আপুনি ভাবক যে সুস্থ পৰিকল্পনাৰ অভাৱৰ বাবে এখন দেশৰ এখন চহৰৰ কি অৱস্থা হ'ব পাৰে দুৰ্বল আন্তঃগাঁথনি নগৰসমূহৰ তাৰ বাবে এটা বিশেষ এটা কাৰক বুলি আমি কওঁ কাৰণ আন্তঃগাঁথনিগত দুৰ্বলতা বহুখিনি আছে আৰু এই গুৱাহাটী সমস্যাৰ কথা বাইদেউয়ে ক'লে আপুনিও ভুক্তভোগী দৰিদ্ৰতা বান সমস্যা প্ৰদূষণৰ সমস্যা ডাষ্টবিনৰ সমস্যা নলা নৰ্দমাৰ সমস্যা আৰু মুঠতে এশ এপুৰি সমস্যা ইয়াত সমস্যাৰ অন্ত নাই আপুনি কি কয় এই চৰকাৰখনে এতিয়া ইয়াত আমাৰ অসমত 6 বছৰ অতিক্ৰম কৰিব হ'ব 10 মে'ত তেওঁলোকৰ এবছৰ হ'ব নতুন চৰকাৰখনৰ ইয়াৰ পূৰ্বে 5 বছৰ এইখিনি কাম ইমান দিনে কৰিব পৰা নাছিল এতিয়া কৈছে জুলাই মাহৰ পৰা আমি পানী পাম খোৱা পানী পাম আৰু নতুনকৈ আকৌ ৰাস্তা ঘাটসমূহৰ উন্নয়ন কৰা হ'ব আগতে কিয় কৰা নহ'ল এতিয়া এই নিৰ্বাচনলৈ ৰৈ আছিল নেকি পৌৰ নিগমৰ নিৰ্বাচনলৈ আপুনি কি ক'ব পাৰোঁ প্ৰথম কথা হ'ল যে গুৱাহাটীখন আছিলে মহানগৰটো নাছিলে গুৱাহাটী এখন একে সৰু গাঁও আছিলে আৰু পাহাৰে নিজৰাই নদীয়ে বিলে এখন এখন অপূৰ্ব গাঁও আছিলে গুৱাহাটীত আচলতে হেফাজত গ্ৰোথ বুলি যাক কয় যে সকলোৱে গুৱাহাটীত থাকিব খোজে তাৰ ফলত ডাঙৰতে বিপৰ্যয় হ'লেতো বিজেপিক দোষ দিলে আপুনি এইটো আগৰ পৰা দোষ হৈছে আৰু গুৱাহাটীৰ নাগৰিকৰ সমস্যা আছে গুৱাহাটীৰ কিছুমান অঞ্চল আচলতে বাসযোগ্যই নহয় তাত মানুহ থাকিবই নালাগে সেইবিলাক আচলতে ৱেটলেণ্ড আছিলে সেইবিলাক আমি কি কৰোঁ নিজৰ পইচাৰে ভৰাই এখন ভৰাই লওঁ আপুনি গুৱাহাটীত আপুনি পাহাৰ কাটিলে পাহাৰৰ মাটি নমি আহিলে আপুনি যিমান নৰ্দমা সৃষ্টি কৰক কিন্তু যদি বৰষুণ আছে যদি আহে তে এইটো হ'বই আপুনি বৰুণ দেৱক তো ফোন কৰি ক'ব নোৱাৰে বৰষুণ দিব নালাগে বুলি গতিকে ৰেইনটো থাকিবই আমাৰ আৰু মোৰ ৰেইনি পিৰিয়ড যিটো হয় সেইবিলাক আমাক বিবেচনা গতিকে গুৱাহাটীৰ যিমানখিনি ক্ষতি হ'ব লাগে মোৰ মতে হৈ গৈছে এতিয়া হ'ল আমি হাউ টু লিভ উইথ দ্য কৰাপ্ট আৰু পলিউটেড এটা চিটি কেনেকৈ বাস কৰিম এই ক্ষেত্ৰত চৰকাৰৰ পদক্ষেপ নিঃসন্দেহে জৰুৰী হ'ব জনসাধাৰণৰ সহযোগ জৰুৰী হ'ব কিন্তু কথা হ'ল যিহেতু গুৱাহাটীৰ স্থায়ী বাসিন্দা আছিল হাৰ্ডলি ফিউ থাউজেণ্ডছ খুব বেছিকৈ 1000 মাজা আমি সকলো 2,30,000 কিবা এতিয়া আপোনাৰ 1,200,000তকৈ বেছি কিন্তু প্ৰায় ফ্লটিং পপুলেশ্যন প্ৰায় গুৱাহাটীৰ প্ৰায় 20 লাখ পপুলেশ্যন এই গোটেইখিনি মানুহ সকলো মানে যে গুৱাহাটীত আছে তেওঁলোক গুৱাহাটীৰ বাবে দায়বদ্ধও নহয় তেওঁলোকে চিটিখন আছে দে আৰ টু এক্সপ্লয়ড দ্য চিটি এভেনিটিজ এতিয়া নিৰ্বাচনৰ আগে আগে তেওঁলোকে প্ৰতিশ্ৰুতি দিছে সেই প্ৰতিশ্ৰুতিসমূহ কিন্তু এইবাৰ যদি আখৰে আখৰে পালন কৰে তেনেহ'লে আমি কিবা এটা সমাধান সূত্ৰ দেখা পাওঁ কিন্তু কিছুমান সমস্যা হ'ব গভৰ্ণমেণ্টে মেজৰ ষ্টেণ্ড ল'ব লাগিব এটা হ'ল যে যিবিলাক অঞ্চলত মানুহ থাকিব নালাগে যিবিলাক একচুৱেলি ৱেটলেণ্ড দেট শুড বি এভিক্টেড এইটো ডাঙৰ সিদ্ধান্ত চৰকাৰে ল'ব পাৰে নে জানিব প্ৰতিশ্ৰুতিটো বহুত দিয়া হৈছে মই কথাখিনি পাতিম ভালদৰে প্ৰতিশ্ৰুতিটো বহুত দিয়া হৈছে এইবাৰ নিৰ্বাচনত মুখ্যমন্ত্ৰীয়েও প্ৰতিশ্ৰুতিৰ বন্যা বোৱাইছে তেওঁ কৈছে মোবাইলত সকলো ৰেকৰ্ডিং হৈ থাকে পাছত সেইবোৰ আকৌ দেখুৱাব পাৰিব সেয়েহে প্ৰতিশ্ৰুতি দিছোঁ ভাবি গুণি দিছোঁ সেই কথাখিনি বাৰু আছে সেই কথাখিনি আছে মই পাতিম ভালদৰে পবিত্ৰ মাৰ্ঘিতা ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘিতা আমাৰ সৈতে লাইভত আছে আমি তেওঁৰ সৈতে কথা পাতিম তেওঁ বিভিন্ন ৱাৰ্ডত গৈ নিৰ্বাচনী প্ৰচাৰ চলাই আছে বিজেপিৰ হৈ ৱাৰ্ডৰ বতৰা আমাক জনাব তেওঁ নিজেই লম বাণিজ্যিক বিৰতিৰ পাছতে যাম সাংসদ পবিত্ৰ মাৰ্ঘিতাৰ কাষলৈ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম পুনৰ স্বাগতম জনাইছোঁ আমি কথা পাতি আছোঁ শেহতীয়া ৰাজনৈতিক প্ৰেক্ষাপট আৰু গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ সন্দৰ্ভত আৰু ৱাৰ্ডে ৱাৰ্ডে এতিয়া বিজেপিৰ সাংসদ নেতা মন্ত্ৰীসকলোৱে ভ্ৰমণ কৰি ফুৰিছে এই পৰিভ্ৰমণকালতে তেওঁলোকৰ সৈতে আমি পোনপটীয়া যোগাযোগত কথা পাতিবলৈ চেষ্টা কৰিছোঁ বৰ্তমান আমাৰ সৈতে লাইভত আছে ভাৰতীয় জনতা পাৰ্টীৰ নৱনিৰ্বাচিত ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘিতা ডাঙৰীয়া মই স্বাগতম জনাইছোঁ পবিত্ৰ মাৰ্ঘিতা ডাঙৰীয়া আপোনাক 40নম্বৰ ৱাৰ্ডত আপুনি বৰ্তমান পৰিভ্ৰমণ কৰি আছে প্ৰাৰ্থীসকলৰ হৈ আপুনি কাম কৰি আছে প্ৰচাৰ চলাই আছে
কিন্তু শেহতীয়া যি ৰাজনৈতিক প্ৰেক্ষাপট মাৰ্ঘেৰিটা ডাঙৰীয়া ৰাজনীতিৰ যি অংক জংকপংক হোৱা আমি দেখিবলৈ পাইছোঁ বিৰোধী দুৰ্বলৰ নিচিনা হৈ পৰিছে তাৰ বাবে এতিয়া আপোনালোকৰ পথ মসৃণ বুলিও একাংশই দাবী কৰিব বিচাৰিছে আপুনি কি ক'ব এই ক্ষেত্ৰত পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়া চাওক এইটো সকলোৱে জানে যে ভাৰতীয় জনতা পাৰ্টি আৰু মিত্ৰজোঁটে আটাইকেইখন আসনত জয়লাভ কৰিব এইটো সকলোৱে জানে একেধৰণৰ কথা আপোনাৰ সন্মুখত আমি আমাৰ আত্মবিশ্বাসেৰে আৰু গভীৰ প্ৰত্যয়েৰে পৌৰ সভা নিৰ্বাচনৰ সময়ত আমি কৈছিলোঁ আৰু তাৰ ফলত আশীটা অঞ্চলৰ 77টা পৌৰসভা আমাৰ দল তথা মিত্ৰজোঁটে দখল কৰিছিলে অৰ্থাৎ আমি যি দাবী কৰিছিলোঁ জনতাৰ শুভাশিষেৰে আমি যেতিয়া নিজে নিশ্চিত হৈছিলোঁ তেতিয়া তাৰ প্ৰমাণ ফলাফলৰ দিনা আমি পালোঁ এতিয়াও গণদেৱতাৰ প্ৰতি সেৱা জনাই সংবাদ মাধ্যমৰ জৰিয়তে আমি প্ৰবল বিশ্বাসেৰে ক'ব বিচাৰিছোঁ যে 80টা ৱাৰ্ডৰ 3টা ইতিমধ্যে বিনা প্ৰতিদ্বন্দ্বিতাৰে জিকিছোঁ আৰু বাকী 57টা আমি জিকিম ৰাইজৰ শুভাশিষ আছে আৰু ৰাইজে আজি তাৰিখত উন্নয়ন বিচাৰে কিদৰে কেন্দ্ৰত নৰেন্দ্ৰ মোদীদেৱৰ নেতৃত্বাধীন চৰকাৰে আৰু ৰাজ্যত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰে কাম কৰি আছে দেখিছে দুয়োটা উপত্যকা তথা পাহাৰ ভৈয়াম আৰু গুৱাহাটী মহানগৰৰ বাবে আমি কি কৰিছোঁ সেয়া ৰাজনৈতিক মন্তব্যৰে এতিয়া বেছি কথা কোৱাতকৈ স্বচক্ষ যিখিনি দেখিছে ৰাইজে সেইখিনি বিচাৰ কৰি আমাক ভোট দিব ব্ৰহ্মপুত্ৰৰ ওপৰত আমি কোৱাৰ দৰে তৃতীয়খন দলং যুদ্ধকালীন ক্ষিপ্ৰতাৰে গুৱাহাটী মহানগৰীত চলি আছে এই মুহূৰ্তত তিনিখন বিশাল ফ্লাইঅভাৰৰ কাম চলি আছে দুখনৰ সমাপ্তিৰ পথত আৰু তিনিখনৰ কাম আৰম্ভৰ পথত আৰু আপোনালোকে জানে দীঘলী পুখুৰীৰ পৰা অনুৰাধা চিনেমা হল বামুণি মৈদান পৰ্যন্ত এখন বিশাল ফ্লাইঅভাৰ হ'ব যানজঁটৰ যি আমাৰ সমস্যা সেইবিলাকৰ বিষয়ে প্ৰণালীবদ্ধ বিজ্ঞানসন্মত কাম কৰা হৈছে বিভিন্ন কাম কৰা হৈছে কিন্তু আপোনাৰ এই টক শ্বত এই সকলো আমাৰ যি সংকল্প আমি এইখিনিতে আপোনাক কৈ লওঁ আপুনি কিছু দিনৰ আগতে প্ৰতিশ্ৰুতি বুলি কৈছিল আমি প্ৰতিশ্ৰুতিতকৈ এটা ধাপ আগুৱাই গৈ ক'ব বিচাৰোঁ এয়া আমাৰ সংকল্প গতিকে আমি সংকল্পখিনি এতিয়া নকওঁ আপোনাৰ যিহেতু সময় কম কিন্তু এইখিনিতে আমি এটা কথা কওঁ যে আমি প্ৰত্যেকটো ৱাৰ্ডত 10 কোটি টকাকৈ প্ৰতিটো ৱাৰ্ডত আমি 10 কোটি টকাকৈ সৰু বৰ কিছু আলি পদূলি নিৰ্মাণৰ বাবে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছো অৰুণোদয়ৰ বাবে চিন্তা কৰিছো আৰু সেইখিনি আমি কৈ আছো দৰ্শকসকলক কৈ আছো আপোনালোকৰ সংকল্প কি কি আছে আন্তঃগাঁথনি উন্নয়নৰ সমাজৰ বাবে নাৰী তথা আমাৰ সমাজখনৰ নিৰাপত্তাৰ বাবে আমি ব্যৱস্থা লৈছো 39% অপৰাধজনিত ঘটনা কমিছে বিগত সময়ত আমাৰ গুৱাহাটী মহানগৰত নিশ্চিতভাৱে সেইখিনি কথা বাৰু আপোনালোকে কৈ আছে আৰু সেইখিনি আখৰে আখৰে পালন কৰিবলৈ চেষ্টা কৰিম বুলি কৈছে কিন্তু সমান্তৰালভাৱে আমি এটা কথা জানিব বিচাৰিছোঁ বিৰোধীত এতিয়া ধুমুহা বলিছে বিৰোধীৰ অস্তিত্বক লৈ প্ৰশ্ন উত্থাপন হৈছে একাংশই আপোনালোকৰ দললৈ আহিবলৈ চেষ্টা কৰা বুলিও আমি শুনিবলৈ পাইছোঁ মুখ্যমন্ত্ৰীয়ে আজি কৈছে যে কংগ্ৰেছৰ পৰা দল এৰিবলৈ বিচৰাসকলৰ তালিকা দীঘলীয়া কিন্তু বিজেপিত ভেকেঞ্চি নাই বুলি কৈছে এই বিৰোধীৰ যিটো বৰ্তমান স্থিতি সেই সন্দৰ্ভত মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ এই স্থিতিয়ে আপোনালোকক অধিক আত্মবিশ্বাসী কৰি তুলিছে নেকি বাৰু চাওক ভাৰতীয় জনতা পাৰ্টি আৰু বাকী ৰাজনৈতিক দলৰ মাজত এটা পাৰ্থক্য আছে আমিও 5 জন বা 10 জন সদস্যৰে দল আৰম্ভ কৰিছিলো আমিও 1 বা 2 আসনেৰে আৰম্ভ কৰিছিলো কিন্তু বাকী দলৰ লগত আমাৰ পাৰ্থক্যটো এইটোৱে বাকী দলবিলাকে ৰাজনৈতিক ক্ষেত্ৰখনত আসন পাই শাসন কৰিম বুলি এটা ইলেকশ্যন কেন্দ্ৰিক বা নিৰ্বাচন কেন্দ্ৰিক শাসন কেন্দ্ৰিক এটা ৰাজনীতি কৰে তাৰ বিপৰীতে ভাৰতীয় জনতা পাৰ্টি সম্পূৰ্ণৰূপে সমৰ্পিত নিজৰ দৰ্শনৰ ওপৰত দৰ্শনৰ ওপৰত সমৰ্পিত হৈ বিভিন্ন কাম কাজৰ লগতে যিহেতু ৰাজনৈতিক দল সেইকাৰণে নিৰ্বাচনত অংশগ্ৰহণ কৰে বিজয়ৰ লক্ষ্যৰে গতিকে আৰু এইখিনিতে এটা প্ৰাণীধানযোগ্য কথা যে আমাৰ দল প্ৰতিগৰাকী ভাৰতীয় নাগৰিক বা অসমৰ নাগৰিকৰ বাবে মুকলি যি ভাৰতক বা অসমক নিজৰ মাতৃভূমি বুলি জ্ঞান কৰে যি অসমৰ তথা ভাৰতৰ তথা জনগোষ্ঠীয় ভাষা সংস্কৃতিৰ আমাৰ ঐতিহ্যৰ প্ৰতি সম্পূৰ্ণৰূপে সমৰ্পিত শ্ৰদ্ধাশীল আমাৰ দলত যোগ কৰে তেওঁ কংগ্ৰেছ বিজেপি আপ জাতীয় পৰিষদ ৰাজ্যৰ দল যিয়ে নহওক কিয় তেওঁলোকৰ প্ৰতি আমাৰ দুৱাৰ সদায় খোলা থাকে আমি প্ৰতিগৰাকী ভাৰতীয় নাগৰিককে ভৱিষ্যতৰ যদি তেওঁলোক বেলেগ ৰাজনৈতিক দলতো আছে তেখেতসকলক ভৱিষ্যতৰ আমি একো এগৰাকী ভাৰতীয় জনতা পাৰ্টিৰ সদস্য বুলি আমি সন্মান কৰোঁ নীতিগতভাৱেহে আদৰ্শগতভাৱেহে আমি বিভিন্ন দলৰ বিভিন্ন কাৰ্যক্ৰমণিকাৰ বিৰুদ্ধাচৰণ কৰোঁ দৰ্শন আদৰ্শৰ বিৰুদ্ধাচৰণ কৰোঁ কংগ্ৰেছ আপ UDF যিয়ে নহওক কিয় যদিহে ভাৰত মাতৃক তেওঁ বা সনাতন সংস্কৃতিৰ প্ৰতি শ্ৰদ্ধাশীল হয় তেওঁলোক আমাৰ দলৰ প্ৰতি আমি সদায় তেওঁলোকক আনিব পাৰোঁ এতিয়া বিৰোধীয়ে সঁচাকৈ দুৰ্বল হৈ পৰিছে এইটো আপোনালোকে গম পায় আৰু দুই এটা নতুনকৈ দলো দেখিছোঁ পোষ্টাৰ বা ফেচবুকত আমি কিছু পোষ্ট আহিছে এতিয়া যিসকলে নতাত ভোট দিবলৈ বাট কৰিবাই যায় যিসকলে
যেটো পলিটিক্যাল রোমান্টিসিজম নতুনকৈ যেতিয়া চেগৈভাৰ টুপিটো পিনি ভাল পায় ঝাড়ু মাৰি গোটেই অসমখন চাফা কৰিম বুলি ভাল পায় তেনেকুৱা পলিটিক্যাল রোমান্টিসিজম বা ইউটিউপিয়াত থকা আৰু দিবা ৰাজনৈতিক দিবা স্বপ্ন দেখা মাত্ৰ হাজাৰত দহজন তেনেকুৱা ব্যক্তি ওলাব পাৰে তেওঁলোককো আমি পৰম শ্ৰদ্ধা জনাইছো শুভেচ্ছা জনাইছো কাৰণ তেওঁলোকো অসম মাতৃ বা ভাৰত মাতৃৰ সন্তান মানে পবিত্ৰ বাগেতা ডাঙৰী আপুনি পুনপুটীয়াকৈ আম আদমী পাৰ্টি বা তেনে দলৰ কথাই কৈছে তেওঁলোকে কেৱল ৰাজনীতিৰ দিবা স্বপ্ন দেখি আছে বুলি আপুনি পুনপুটীয়াকৈ ক'ব বিচাৰে ইয়াত চাওক অসমৰ পটভূমি বেলেগ অসম হল বিভিন্ন জাতি জনগোষ্ঠীৰ এক মহান ভূমি দহ কিলোমিটাৰ মূৰে মূৰে আমাৰ ভাষা বেগবোকা কথনশৈলী আমাৰ একেখন জিলাতে নলবাৰী চামতাত যদি এতিয়া বেলেগ ধৰণৰ আমি সুৰত কওঁ আমি ওচৰতে কমলপুৰত বেলেগ ধৰণে কথা কওঁ আমি যদি ডিগবৈত বেলেগ ধৰণে কথা কওঁ আমি অলপ দূৰ গৈ মৰাণত বেলেগ ধৰণে কথা কওঁ আমাৰ ইমান আমাৰ বৈচিত্ৰময় আছে আৰু বৈচিত্ৰময় আমাৰ এখন দেশ প্ৰতিটো জাতি জনগোষ্ঠীৰ নিজৰ ভাষা উপভাষা বেশভূষা সংস্কৃতি জীৱনশৈলী বেলেগ কিন্তু আমি এক অসমীয়া এক অসমবাসী হৈ আছো এইখিনি বুজি পাবৰ বাবে বাহিৰৰ পৰা ফটককে ধুমকেতুৰ দৰে অহা দল আনকি অসমত থকাও বাওঁপন্থী তথা মাওচেতুঙক ঈশ্বৰ বুলি ভবা দল বাওঁপন্থাত নিমজ্জিত দলে এইবিলাক বুজি পাবলৈ বহু বছৰ লাগিব ইয়াত সনাতন ভাৰতীয় সংস্কৃতি সনাতন অসমীয়া সংস্কৃতি জনগোষ্ঠীয় জীৱন গাথাৰ সৈতে সম্পৃক্ত লোকেহে ৰাজনীতি কৰিলে ইয়াত উত্থান পতন হব উপস্থিত দিবা স্বপ্ন দেখা ধুমকেতুৰ দৰে আহি পৰা একাংশ দলৰ কথা যিহেতু কৈছে আম আদমী পাৰ্টিকে হয়তো পোনপটীয়াকৈ উলিয়াইছে আপোনাৰ কি প্ৰশ্ন আছে পবিত্ৰ মাৰ্ঘেৰী তাতে বোলে নহয় এতিয়া চাওক কথাটো হৈছে আমি ধুমকেতু হৈ পেলাই কাৰো তাত পৰা নাই 2012ৰ পৰা আমাৰ নেতৃত্বাধীন হৈ আছে আমাৰ ইয়াতে আৰম্ভ কৰি আছে পবিত্ৰ মাৰ্ঘেৰী তাতে আপুনি লাইভত কিবা সুধিব বিচাৰিব নেকি হয় আপোনাৰ কি প্ৰশ্ন আছে সুধক আপুনি চবকৈ প্ৰাঞ্জল মোৰ লাষ্ট চেণ্টেন্স হয় মই বা আমি এনেকে নকওঁ যে মই অসমখনক এশ ভাল পাওঁ সন্মানীয় যিগৰাকী আপৰ প্ৰতিনিধি আছে তেওঁ 90 ভাল পায় এনেকুৱা নহয় তেওঁ অসমখনক 100% ভাল পায় নিজৰ দেশপাতৃৰ প্ৰতি ভাল পোৱা ক'ব নাপায় তেনেকে কংগ্ৰেছৰ মোৰ কোনোবা বন্ধুৱেও অসমৰ মোতকৈ বেছিও ভাল পাব পাৰে তেওঁ প্ৰাণ আহুতি দিব পাৰে দেশপ্ৰেম বা মাতৃপ্ৰেম বা ভাষা প্ৰেম সংস্কৃতি প্ৰেমৰ তুলনা নহয় আপৰ কোনোবা এগৰাকী শুভাকাংক্ষী বৈ আছে মই দেখা নাই তেখেতৰ প্ৰতি মোৰ শ্ৰদ্ধা আছে কিন্তু মই কৈ আছো বাস্তৱিক কথাটো এই তেখেতসকলক অহা 24 তাৰিখে আপুনি টকচলে মাতিব মই থাকিম তেখেতৰ প্ৰতি সেইদিনাখনহে মই গভীৰ সমবেদনা জ্ঞাপন কৰিম এতিয়া তেখেতসকলে কৈ যাওক সকলোলৈ শুভেচ্ছা আছে জয়াৰ্থম বন্দে মাতৰম ধন্যবাদ জনাইছো এয়া আছিল ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰীতা ডাঙৰীয়া আৰু তেওঁ নিজৰ আত্মবিশ্বাস প্ৰকাশ কৰিছে এইখিনি কথাই আমি অলপ ভালদৰে পাতিম কিছু সময়ৰ পাছতে এগৰাকী বিধায়কো পোনপটীয়া সম্প্ৰচাৰত থাকিব বিৰতিলৈ যাম বিৰতিৰ পৰা অতি সোনকালে উভতি আহি আমি আলোচনা প্ৰক্ৰিয়া আগবঢ়াই দিম বিৰতিৰ পাছত পুনৰ স্বাগতম আপুনি চাই আছে দ্য প্ৰাইম শ্ব আৰু যিহেতু ৰাজনৈতিক শেহতীয়া ঘটনা প্ৰবাহৰ কথাও আমি পাতি আছোঁ পৌৰ নিগমৰ নিৰ্বাচনৰ প্ৰসংগও আহিছে আৰু এই ঘটনা প্ৰবাহে কিন্তু পৌৰ নিগমৰ নিৰ্বাচনত যে পোনপটীয়া প্ৰভাৱ পেলাব তাৰ আমি পূৰ্ণ আভাস ইতিমধ্যেই পাইছোঁ ছাইদুল ইছলাম ডাঙৰীয়া আপুনি কি কয় সেই ক্ষেত্ৰত এই গোটেই নিৰ্বাচনটো এতিয়া নিৰ্ভৰ কৰিব কি ধৰণৰ ৰাইজে কি ধৰণে ভোট দিয়ে কিন্তু মই ভাবোঁ যিধৰণে ইছ্যু নিৰ্মাণ হ'ব লাগিছিল সেই ইছ্যু নিৰ্মাণৰ ক্ষেত্ৰত শাসক বিৰোধী উভয়ে যিদৰে গুৰুত্ব দিব লাগিছে তাতকৈ কিন্তু মই ভাবোঁ বাক চাতুৰ্যৰে গোটেই কাৰোবাৰটো কৰিব খোজা হৈছে সেইটো এটা কথা দ্বিতীয় কথাটো হ'ল এই চৰকাৰখনক যিখন চৰকাৰ চলি আছে সেইখনটো মই ভাবোঁ ইট ইজ এ কণ্টিনিউৱাছ গভৰ্ণমেণ্ট ডিউৰিং লাষ্ট 6 ইয়াৰ্ছ গতিকে এই 6 বছৰীয়া চৰকাৰখনক যিধৰণে কুৱেশ্যন কৰিব লাগিছিল সেই কুৱেশ্যন কৰা অথৰিটিবিলাক নিৰ্বাচনৰ প্ৰেক্ষাপটত বিৰোধী দল কিন্তু বিৰোধী দলৰ এই সময়খিনিত তেওঁলোকে এই যিখিনি কথা ৰাইজৰ সন্মুখত নিব লাগিছিল সেইখিনি নিনি পেলাই বেছি ক্ষেত্ৰতে কিন্তু মই দেখিছোঁ ঠিক মিডিয়া কেন্দ্ৰিক লগতে আপোনাৰ সংবাদমেল যোগে এটা ৰাজনৈতিক ইছ্যু নিৰ্মাণৰ যিটো বিষয় এই বিষয়টো মই ভাবোঁ হয় কথাবিলাক যায় কিন্তু গ্ৰাছৰুটত গৈ পেলাই বিজেপিৰ যিটো অৰ্গেনাইজেশ্যন সেই অৰ্গেনাইজেশ্যনটো বিট কৰিবৰ কাৰণে যিটো মেকানিজিম লাগে সেই মেকানিজিমটো কিন্তু তেওঁলোকে এতিয়াও কৰিব পৰা নাই মই সেই কথাটো বিশ্বাস কৰোঁ আৰু সেইকাৰণে ভাবোঁ যে এই নিৰ্বাচনটোত মই ভাবোঁ বিজেপিৰ কাৰণে বহুত বেছি অবষ্টেকল নাই কিন্তু তাৰ মাজতে মই ভাবোঁ যে কেই স্ক'প আছিল বিৰোধীৰ কাৰণে বিশেষকৈ দিছপুৰ সমষ্টি পূব গুৱাহাটী সমষ্টি এই দুটা সমষ্টিত বিৰোধীৰ এটা স্ক'প আছিল আৰু সেই স্ক'পখিনি তেওঁলোকে লোৱাত ব্যৰ্থ হ'ল আৰু এইফালে আপুনি যদি চাই পশ্চিম গুৱাহাটীত ইমান বেছি সমস্যা আছে সেই সমস্যাখিনিক লৈ পেলাই তেওঁলোকে 6 মাহ আগৰ পৰা যদি তাৰ নিৰ্বাচনী প্ৰেক্ষাপটত এটা এটা হোমৱৰ্ক কৰিলেহেঁতেন গ্ৰাছৰুটত গৈ পেলাই মই ভাবোঁ এই নিৰ্বাচনটো এটা ইণ্টাৰেষ্টিং নিৰ্বাচন হ'লহেঁতেন মই এতিয়া মই এই নিৰ্বাচনটোক যদিও বিজেপিয়ে খুব ইণ্টাৰেষ্টিংলি নিৰ্বাচন মই এটা প্ৰশ্ন মাজতে সংযোগ কৰি দিছোঁ এতিয়া অসমত বা দেশত হিটলাৰী শাসন ব্যৱস্থাও চলা নাই যাৰ বাবে বিজেপিক মানুহে ইমান যে বেয়া পাব বা তেনে এক পৰিস্থিতিৰ উদ্ভৱ হ'ব
ইয়া মানুহে বিকল্প অন্য কিয় বিচাৰিবলৈ যাব যদি শাসন ব্যৱস্থা দুই এটা ঘটনাক বাদ দি মূল্যবৃদ্ধি হৈছে সেইটো আমি ধৰি লৈছোঁ লগতে ক'ৰবাত ক'ৰবাত পুঁজিপতিক উদ্যোগ গতাই দিয়া হৈছে সেইটো আমি ধৰি লৈছোঁ সেইখিনিত অসন্তুষ্টি আছে কিন্তু চৰম অৰাজক পৰিস্থিতি অসম বা ভাৰতবৰ্ষত এতিয়ালৈকে হোৱা নাই যাৰ বাবে বিৰোধীক হঠাৎ ইমান গুৰুত্ব দিয়াৰ কি বিকল্প পথ কি হ'ব প্ৰাঞ্জলে কোৱা কথাখিনি মই সুধিছোঁ মই জানিবলৈ খুজিছোঁ মই এই কথা মই এটা কথা ক'ব খুজিছোঁ যে বিৰোধীৰ যিটো ৰাজনীতি এই ৰাজনীতিটো কি চলি আছে আপোনাৰ এটা টাইম গেম চলিছে যে সময়ে আমাক পুনৰ আগ নিজৰ যিটো স্থান শাসক দিশপুৰ সেই দিশপুৰত আমাক পঢ়ুৱাব এইটো এটা এটা ৱেইট এণ্ড চি টাইপ এটা কাৰবাৰ এটা চলিছে যদি বিৰোধীয়ে বিৰোধীৰ যিটো ষ্টাইল সেইটো ষ্টাইল চলিলেহেঁতেন মই ভাবোঁ ইমান বেছি ৰাজনৈতিক প্ৰেক্ষাপটটো জটিল নহয় ধোঁহাৰ নহ'ল মানে ধোঁহাৰ এটা বিৰোধীৰ পৰিৱেশ নহ'লহেঁতেন আৰু আজিৰ তাৰিখত হিমন্ত বিশ্ব শৰ্মাই গোটেই নিৰ্বাচনী প্ৰেক্ষাপটত যিটো সকলোতকৈ সুবিধা লৈছে তেওঁ নিজে খেলিছে প্লেয়াৰ হিচাপে নিজে ৰেফাৰী হৈছে আৰু কেতিয়াবা কেতিয়াবা তেওঁ গ'ল পষ্টটো নিজে ছেট কৰিছে এইটো গ'ল পষ্ট মই এনেকৈ খেলিম সেই কাৰবাৰটো তেওঁ মানে অভিজ্ঞতা ইয়াত কাম দিছে তেওঁৰ যি অভিজ্ঞতা আজি বিশ বছৰীয়া অভিজ্ঞতাৰ কথা কোৱা হয় মই এটা কথা কওঁ বিৰোধীত সমস্যাটো এইটো যে যেতিয়া কংগ্ৰেছ শাসনত আছিল গোটেই দেশত তেতিয়া নৰেন্দ্ৰ মোদীয়ে যিবিলাক সংলাপ নিক্ষেপ কৰিছিল সেই সংলাপবিলাকত একোটা সমাধান সূত্ৰ আছিল এতিয়া সেইখিনি তেওঁ কৰাত ব্যৰ্থ হৈছে কিন্তু এতিয়া কথাটো হ'ল এই ব্যৰ্থতাটো ৰাইজেও গম পাইছে বিৰোধী দলবিলাকক কৈছে কিন্তু ব্যৰ্থতাটোৰ যিটো বিকল্প চিন্তা যে এইখিনি সমস্যা এওঁলোকে সমাধান কৰিব নোৱাৰিলে আমি কৰিম এই যিটো ৰোড টু দ্য ডেষ্টিনি সেইটো কিন্তু তেওঁলোকে দেখুৱাব পৰা নাই মই কল্পনা ভট্টাচাৰ্য ডাঙৰীয়া কাষলৈ কৈছোঁ কিয় দেখুৱাব পৰা নাই আপোনালোকে মোৰ প্ৰশ্নটো আপক মই ইমান অসমত এই মুহূৰ্তত মই আপক একদম খুব এটা খুব ৰাইভেল বুলি ধৰি লোৱা নাই কাৰণ তেওঁলোকে আৰম্ভণি কৰিছে আপোনাৰ প্ৰশ্নটো কংগ্ৰেছক সোধাহেঁতেন কংগ্ৰেছ নাহিলে দুৰ্ভাগ্যৰ বিষয় আমাক কল্পনা ভট্টাচাৰ্য ডাঙৰীয়া কি ক'ব এতিয়া কথাটো হৈছে চাওক আমাক প্ৰতিটো বিৰোধী পক্ষই আমাক খুচি আছে প্ৰথম দিনাৰ পৰাই যে আমি নতুনকৈ আহিছোঁ আমি নতুনকৈ কিবা এটা আৰম্ভ কৰিছোঁ বাহিৰৰ মানুহ আহি অসমত থাকিব পাৰিবনে কিন্তু ইয়াতে যিখিনি আমাৰ এতিয়াতো আমাৰ ইলেকশ্যন হৈ পেলাই চলি আছে কথাখিনি যিখিনি আমি আহিছোঁ ইয়াতে আমি গোটেইখিনি অসমীয়া মানুহ আমি অসমৰ মানুহ আমি কোনো বাহিৰৰ মানুহ নহয় 2012ৰ পৰা আমি চাই আছিলোঁ যে চাওঁ বিৰোধী পক্ষই কিজানিবা সমাজখন নিৰ্মূল কৰিব পাৰে কিজানিবা আমাৰ শৈক্ষিক পৰিৱেশ ঠিক কৰিব পাৰে এতিয়া দেখিলোঁ যে নাই তেওঁলোক ব্যৰ্থ টোটেলি ব্যৰ্থ সেইকাৰণে আমি এতিয়া ষ্টেপ ল'ম আৰু ষ্টেপ ল'বলৈ আৰম্ভ কৰিছোঁ এতিয়া এইবাৰ আমাৰ প্ৰাৰ্থিত্ব 40টাই প্ৰাৰ্থিত্ব কৰিছে ইলেকশ্যনত মই ভাবোঁ মানুহে আমাক যেনেকৈ আদৰি লৈছে আমি 40টাই ওলাই যাম মোৰ সেইখিনি কথা কিন্তু নিৰ্বাচনৰ ফলাফলৰ দিনটোত সকলো কথা গম পাব বুলি কৈছে শৈক্ষিক পৰিৱেশৰ কথা কৈছে কিন্তু নৱ ঠাকুৰে ডাঙৰীয়া মই ঋতুপৰ্ণ শৰ্মা ডাঙৰীয়া কাষলৈ যাম কিন্তু নৱ ঠাকুৰে ডাঙৰীয়া কাষলৈ আহিছোঁ বিজেপিটো কৈ আছে আমি শিক্ষানুষ্ঠান কৰিছোঁ শিক্ষানুষ্ঠানক যিকোনো মহাবিদ্যালয় বিশ্ববিদ্যালয় পৰ্যালোচনিত কৰিছোঁ আমি চিকিৎসা মহাবিদ্যালয় নিৰ্মাণ কৰিছোঁ সেইখিনিতো ঠিকেই আছে যেন দেখি দেখাতচোন ঠিকেই আছে যেন দেখি আকৌ বিৰোধীয়ে কৈছে মানে আম আদমি পাৰ্টীয়ে কৈছে যে শৈক্ষিক যিটো পৰিৱেশ হ'ব লাগিছিল সেইটো হোৱা নাই সেইবোৰ বিৰোধাচৰণ তেওঁলোকে কৰি আছে আপোনাৰ মতে কি এগৰাকী বিশ্লেষক হিচাপে আমাৰ সামগ্ৰিকভাৱে শৈক্ষিকৰ এটা পৰিৱৰ্তন এটা আছে ভাৰতবৰ্ষৰ যিটো এন ই পি কৰিছে নেশ্যনেল এডুকেশ্যন পলিচি তাৰ পৰা এটা পৰিৱৰ্তন হৈছে আৰু বেছিকৈ পৰিৱৰ্তন হ'ব গতিকে আমি এটা ট্ৰেডিশ্যনেলি আমি স্কুলত গৈছিলোঁ আমাৰ শিক্ষা ব্যৱস্থা বেলেগ আছিলে আমাৰ অপশ্যন বহুত কম আছিলে আজিকালি ল'ৰা ছোৱালীৰ অপশ্যন বাঢ়িছে আৰু থ্ৰু ইণ্টাৰনেট মানুহবিলাকে বহুত কথা গম পাইছে গতিকে এডুকেশ্যনটো হাউ ইট শ্বুড জেনেৰেট দ্য হিউমেন ৰিচোৰ্চ এইটো লৈ নতুন এটা বিষয় এইটো আলোচনা কৰাৰ দৰকাৰ আছে মই এই মুহূৰ্তত ৰাজনীতিক মই ভাবোঁ বিজেপিয়ে যিমানখিনি তেওঁলোকে ভাবিছে মস্তি ইমান মস্তি নহ'ব পাৰে কাৰণ নতুন নতুন দল আহিব আৰু ৱাৰ্ড যেতিয়া হ'ব তেতিয়া লোকেলি এজন মানুহ কিমান ইনফ্লুয়েঞ্চিয়েল সেইটো লক্ষ্য হ'ব কিন্তু এটা কথা নিশ্চিত যে বিজেপিয়ে কেন্দ্ৰীয় মন্ত্ৰী সোণোৱালক পৰ্যন্ত তেওঁলোকে ফিল্ডত কিন্তু নমাইছে যাৰ বাবে মুখ্যমন্ত্ৰীৰ ভাষ্যটো কালি আমি আকৌ আম আদমি পাৰ্টীৰ প্ৰসংগটো বা এনেধৰণৰ কথাও কিছুমান শুনিবলৈ পাইছোঁ তেওঁলোকক তুচ্ছতাচিল্য বা সমালোচনামূলকভাৱে কিছুমান বক্তব্য আগবঢ়াইছে মুখ্যমন্ত্ৰীগৰাকী ইমান উৎকৃষ্ট হৈ পৰিছে ঋতুপৰ্ণ শৰ্মা ডাঙৰীয়া নাই খালী এটা কথা কৈছে যে আপোনালোকে চেণ্ট্ৰেল মিনিষ্টাৰ এজনক কি কাৰণে জি এম চি ইলেকশ্যনত মানে ফিল্ড কিয় ফিল্ডিং কৰিলে এইটো অলপ মানে এইটো অলপ আচৰিত ক'ৰবাত মুখ্যমন্ত্ৰী আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী মই আকৌ দোহাৰিম কথাটো চেণ্ট্ৰেল মিনিষ্টাৰে হওক প্ৰধানমন্ত্ৰী হওক আমাৰ আমাৰ দলৰ ৰাষ্ট্ৰীয় সভাপতি হওক
আমার মুখ্যমন্ত্রী হোক, আমার রাজ্যিক সভাপতি হোক, প্রত্যেক গৰাকী কোনোবা এজন দলৰ শীর্ষতম নেতা, কোনোবা এজন সরকারৰ শীর্ষতম মানে পদবীধারী, আমার দৃষ্টিত দলৰ দৃষ্টিত প্রত্যেক গৰাকী কিন্তু প্রথমত একোজন ভারতীয় জনতা পার্টির সাধারণ কার্যকর্তা। আর আমার কার্যকর্তা হিসাবে প্রত্যেক গৰাকী কার্যকর্তার একটা ভূমিকা থাকে, সেই ভূমিকা সংগঠনতেই হোক বা সেই ভূমিকা সরকারতে হোক, যেতিয়া যেতিয়া সেই ভূমিকার প্রয়োজনীয়তা আহি পড়ে সেই ভূমিকা সম্পূর্ণরূপে পালন করার কারণে আমি চেষ্টা করে আছো আর এটাও করে আছো, লাগিলে সরকার থাকু বা সরকার না থাকু। আজি মাননীয় কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়াল ডাঙরিয়া হয় তেও আজি কেন্দ্রীয় মন্ত্রী, আমার সরকার কেন্দ্রত আমার মন্ত্রী হবা, কেন্দ্রীয় মন্ত্রী হবাত আমার অসমৰ পৰা গৈ পেলাই দুজন আমার সন্মানীয় সাংসদে কেন্দ্রীয় মন্ত্রিত্ব সুবিধা করেছে, আমার এজন জনপ্রিয় মুখ্যমন্ত্রী যে ভারতের পাঁচজন মানে মানে জনপ্রিয় মুখ্যমন্ত্রীর ভিতর এজন হিসাবে পরিগণিত হয়েছে, এই অল ইন্ডিয়া সার্ভের কথা দিই, গতি আমার আমার ইমানবর সরকার, ইমান মন্ত্রী, ইমান বিধায়ক, ইমান সাংসদ থাকার পিছন নিশ্চিতভাবে সাধারণ কার্যকর্তা হিসাবেও তেখেতসকল যে ভূমিকা সেই ভূমিকা তেখেতসকলে পালন করেছে করে আসব। মই আগেই দোহারিছো, মই আগত যদি কোবাত আমার এজন বা দুজন বিধায়ক আছিল তেওঁলোকে সেই ভূমিকা পালন কৰিছিল, আর আজি সেই এজন দুজনের পৰা গৈ আজি আমি 60 জন হলো, 80 জন হলো, আজি 10 জন, 9 জন, 11 জন, 12 জন আমার কোবাত সাংসদ হল, কেন্দ্রীয় মন্ত্রী হল, আমার ভূমিকাটো সেইটো। আপোনালোকৰ দৃষ্টিত এনেকুৱা এটা আচৰুৱা এটা ধাৰণাটা হ'ব পাৰে, কিন্তু আমাৰ দৃষ্টিত সেইটো এটা আচৰুৱা ধাৰণা নহয়, এইটো ভাৰতীয় জনতা পাৰ্টিৰ এটা পৰম্পৰা, যিটো অলপ আগত আমি কৈছিলো যে যিটো মিছন মোডত যেতিয়া আমি কাম কৰোঁ প্ৰত্যেকটো কথাক আমি গুৰুত্ব দিওঁ। আৰু আকৌ মই দোহাৰিছো, কেন্দ্রীয় মন্ত্রী হোক, মুখ্যমন্ত্রী হোক, আমাৰ সাংসদ বিধায়ক কিবা এটা উত্তর দিছো, আর বারে বারে আপনাদের কৈছে মুখ্যমন্ত্রীগৰাকীয়ে ইমান গুরুত্ব কিয় দিছে, কিয় নিদিব গুরুত্ব মোক কওক, আমি এনেকে গুরুত্ব দি পেলাই রাইজর স্বার্থত, অসমবাসীর স্বার্থত অসমখনক একটা নতুন দিগন্তর সূচনা করে আমি একটা একটা প্রথম অবস্থা যেটা 16-ত আমি অসমলৈ আহিছিলোঁ, আমার প্রথম শ্লোগানই আছিল পরিবর্তন। আজি পরিবর্তিত অসম এখন পাবলে হলে যাবিলাকত পরিবর্তনের প্রয়োজনীয়তা আছে, সেই লাগিলে সামগ্রিকভাবে প্ল্যানিংতে হোক, সেই প্ল্যানিংবিলাকত প্রপার ইমপ্লিমেন্টেশন হোক, তাত যদি আমি এনেকে সিনসিয়ারলি কাম নকরো, সময়বদ্ধ তরিকাত যদি কাম করবলে আমি আগ নাভারো, অগ্রাধিকার ভিত্তিক যদি সমস্যাবিলাক সমাধান করে নলাও বা লওয়ার যদি চেষ্টা নকরো, পরিবর্তন করবো হবো। আর আমি সেই ধরনের গুরুত্ব প্রত্যেকটা স্তরত, প্রত্যেকটা কার্যক্রমত, এই সরকার হোক দলত হোক, আমি করে আছো, বাবেহে রাইজর প্রতি, রাইজর আমার প্রতি আস্থা আর বিশ্বাস এটাও অটুট আছে, আর সেই ক্রমান্বয়ে গাঢ় দৃঢ় হয়েছে, আর সেটা বারে বারে রাইজে প্রতিপন্ন করেছে। আপনাদের আমার বিরোধী সমালোচকে নিশ্চিতভাবে সমালোচনা করার সমল থাকবে, মই কোৱা নাই যে ভারতীয় জনতা পার্টি সম্পূর্ণ সমস্যা 100% সম্পূর্ণ করেছে, কিন্তু একটা কথা আমার 7-7 স্বীকার করে যে যাওয়া কার্যকালত বহুতে কয় যে কংগ্রেসের দিনত যেমন উন্নয়ন হয়েছিল, মই এনেকা নহয় যে কংগ্রেসের দিনত উন্নয়ন হওয়া নাই, হয়েছিল, কংগ্রেসে ইমান দিন শাসনের সুবিধা পালে, সেই সময়তো বহু উন্নয়নমূলক কাম হয়েছিল, কিন্তু কংগ্রেসের আর ভারতীয় জনতা পার্টি যেটা তুলনা করার যেটা সমল পালে, রাইজে যেটা সুযোগ সুবিধা পালে, তেতিয়া রাইজের মনত এই স্থিতিয়ে গাঢ় লৈ উঠিল যে কংগ্রেসে যেমন উন্নয়ন করলে তাতে বহুগুণে উন্নয়ন বিজেপিরে কম সময়সার কার্যকালত তেখেতসকলে করবলে সক্ষম হয়েছে। আর যাওয়াটো কার্যকালত মনত রাখব, যাওয়াটো কার্যকালত আমার প্রথমত আমি ভগ্ন পাই কংগ্রেসে দি থ যা গোটেই নতুন দিগন্তর সূচনা করেছো রাইজে মানি লো আমার কোনো শাসনের গাড়ি কংগ্রেস আর আপনার যদি আমি তুলনা করো তাহলে আপনাদের দাবি করেছে যে আপনার বহু প্রতিপন্ন কংগ্রেসে যে হিতাধিকারী সৃষ্টি করলে সেই হিতাধিকারী সৃষ্টির পথতে আপনাদের আগবাড়ি আছে। এটা অরুণোদয়ের কথা মানে আরম্ভ হিতাধিকারী কথা মানে মাত্র একটা সংযোগ করছো, হিতাধিকারী এনে ধরনের সৃষ্টিয়ে কিন্তু আমার অর্থনৈতিক ব্যবস্থার উপর বড় বেয়া প্রভাব পেলাব। বাইদেউ অলপ আগতে কলে গুৱাহাটীত এতিয়া কাম কৰা মানুহ নোহোৱা হৈছে, এনেক অৱস্থা বিনামূলীয়া চাউল মুঠিৰ বাবে বা তেনেকুৱা ধৰণৰ কিছুমান আপোনালোকৰ নতুন নীতি নিয়মৰ বাবে পৰিৱৰ্তনখিনি মই ক'ব বিচাৰিছিলোঁ। এতিয়া যদি মই চাওঁ, মোৰ 10 বছৰ হ'ল গুৱাহাটীত অহা, ঠিক আছে, মানে এজ এ ৱাইফ 10 বছৰ হ'ল, এই 10 বছৰত মই কি পৰিৱৰ্তন দেখিলোঁ, যিটো গেছৰ আছিলে 400 টকা সেইটো গেছৰ এতিয়া 1000 টকা, যিটো দাইল আছিলে 60 টকা 40 ৰুপিজ 60 ৰুপিজ এতিয়া সেইটো হৈছে 200 টকা। পৰিৱৰ্তন হৈছে কোন ফালৰ পৰা পৰিৱৰ্তন হৈছে মই একো ধৰিব পৰা নাই, আমি ইনক্ৰিজ কৰি আছো এটা ফালে আৰু গোটেই লাইফষ্টাইলবিলাক ডিক্ৰিজ হৈ আছে। আমি এতিয়া যিমান আয় কৰিছোঁ আমাৰ ব্যয় দুগুণ বাঢ়িছে, আমাৰ ছেভিংছ নাই, কোনো ঘৰতেই ছেভিংছ নাই, কিহৰ কাৰণে হৈছে এইটো, মই যদি চাকৰি কৰি আছোঁ মোৰ দৰমহা বঢ়া নাই, মোৰ যদি চাকৰি দৰমহা 200 টকা মই খাবলগীয়া হৈছে 400 টকাৰ, এই 200 টকাটো আমাৰ ক'ৰ পৰা আহিব, তাৰ কাৰণে এতিয়া কি হৈছে মেক্সিমাম চুৰ ডকাইতৰ বাঢ়ি গৈছে, তাৰ উপৰিও এই যে স্নেইন স্নেছ কৰে যে স্নেইনবিলাক
সোণৰ চেইন হওক কিবাৰ হওক এইবিলাক বেছিকৈ বাঢ়ি গৈছে, মানুহবিলাকে আত্মহত্যা কৰিছে, ড্ৰাগছৰ এইটো বাঢ়ি গৈছে, কিহৰ কাৰণে? এইখিনি হৈছে আমাৰ এতিয়াৰ পৰিৱৰ্তন। দহ বছৰ আগৰ এই পৰিৱৰ্তন কিন্তু নাছিলে, হৈ আছে, কিন্তু এই জ্বলন্ত সমস্যাবিলাক কোনে চাব? আমাৰ নিচিনা পাৰ্টীয়ে চাব, অৰবিন্দ কেজৰিৱালে চাব। সেইকাৰণে আমি ইয়াতে ষ্টেপ দিছোঁ। আমাক কোনেও ক'ব নোৱাৰে যে আমি বেয়া কাম কৰিম, বা আমি গেৰেণ্টি দিছোঁ, কিছুমান আমাৰ গেৰেণ্টি কাৰ্ড এখন দিছোঁ যে যিখিনি কাম আমি গেৰেণ্টি দিছোঁ, আমি প্ৰতিশ্ৰুতি দিয়া নাই। যদি আমি যদিৰ কথা নহয়, যেতিয়া আমি হ'ম এবছৰৰ ভিতৰত, উইদিন ওৱান ইয়াৰ আমি সেই গেৰেণ্টিখিনি ফুলফিল কৰিম। গতিকে এতিয়া আমাক কোনোবাই বিৰোধী পক্ষই আমাক খুচি থাকক, নতুন পাৰ্টি কওক, পুৰণা পাৰ্টি কওক, আমাৰ সেইবিলাক একো নাই। আমি খুব সৎকাৰে লৈছোঁ তেওঁলোকক আৰু বিচাৰিছোঁ যে নতুন এখন অসম গঢ়িম। মই হিতাধিকাৰী কথাটো কৈ লওঁ, নহ'লে ভুল এটা মেছেজ এটা যাব যে মই অলপ কথাখিনি আৰম্ভ কৰিছিলোঁৱে যে বিশ্ব মহামাৰী কোভিডৰ পিছত যিটো এটা অৱস্থা হ'ল, অৰ্থনৈতিকভাৱে আমি বহুত পিছ পৰি ৰ'লোঁ, আৰু সামগ্ৰিকভাৱে জনসাধাৰণৰ যিটো সমস্যা, যিটো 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 খাদ্য, অৰ্থনৈতিক সকলোখিনি, সেইখিনিৰ পৰা সাময়িক সকাহ দিবৰ উদ্দেশ্যে কল্যাণকামী চৰকাৰ এখনে কিছু পদক্ষেপ হাতত ল'লে, য'ত বিনামূলীয়া চাউলৰ কথাটো আহিল, যিটো এতিয়াও কণ্টিনিউ হৈ আছে, যিটো প্ৰধানমন্ত্ৰীয়ে দিলে 80 কোটি জনসাধাৰণক, আৰু যিবিলাক বস্তু চৰকাৰৰ এক্তিয়াৰত নপৰে, চৰকাৰৰ কণ্ট্ৰলত নাহে, মূল্যবৃদ্ধিটো, কিছু মূল্যবৃদ্ধি চৰকাৰে এক্তিয়াৰত আহে, যিবোৰ চৰকাৰে কিছু পদক্ষেপ ল'লে সেইবোৰ আমি কমাব পাৰোঁ, কিন্তু তেলেই হওক, গেছেই হওক, বা অন্যান্য সামগ্ৰী যিটো চৰকাৰৰ হাতত নাথাকে, চৰকাৰে কি কৰিব পাৰে? মূল্যবৃদ্ধিৰ দ্বাৰা প্ৰত্যক্ষভাৱে সেই একেবাৰে দুখীয়া নিচিনা যিসকল ভুক্তভোগী, সেই ব্যক্তিসকলক সাময়িক সকাহ দি পেলাই তেখেতসকলৰ জীৱন মানদণ্ডও যাতে এটা পৰ্যায়ত যাতে চলি যাব পাৰে, তাৰ বাবেহে এই ধৰণৰ আঁচনিৰ মাধ্যমেদি কল্যাণকামী চৰকাৰ এখনে সেই সুবিধাবিলাক সেই স্তৰৰ ৰাইজক দিয়াৰ এটা প্ৰয়াস কৰিছে। ইয়াত যদি কাৰোবাৰ আপত্তি আছে কৰক, আপুনি যদি কয় যে আমি বিনামূলীয়া চাউল দিয়াটো বেয়া হৈছে, নিৰ্বাচনত তেওঁলোকে কওক যে আমি বিনামূলীয়া চাউলটো বন্ধ কৰি দিম, আমি অন্যান্য বেলেগ কিবা পদক্ষেপ তেখেতসকলে কওক ৰাইজৰ ওচৰত গৈ পেলাই। যদি ৰাইজে ঋতুপৰ্ণ শৰ্মাদেৱীয়ে, সেইটো এটা ডাঙৰ প্ৰশ্ন, আপোনালোকে কিমান সংখ্যকক চুব পাৰিছে? আপোনালোকে কৈছে তেওঁলোকক এটা সাময়িক সকাহ দিয়াৰ বাবে আমি কামখিনি কৰিছোঁ, সেই সাময়িক সকাহ বাৰু কিমান? অৰুণোদয় 830 টকা আমি কিহৰ কাৰণে দিছিলোঁ বুলি কওঁতে আপোনালোকে তেতিয়া বহুতে আমাক পিছত অচল কৰিছিল যে এগৰাকী মহিলা বিধৱা হওক বা বিবাহ বিচ্ছেদিত হওক, সেইগৰাকী মহিলা কাৰোবাৰ ঘৰত যেতিয়া বোজা হয় বা কাৰোবাৰ ঘৰত যদি থাকে, তেনেকুৱা যদি পৰিৱেশত থাকে, সেইগৰাকী মহিলাই পুষ্টিকৰ কিছু খাদ্য খাবৰ বাবে বেমাৰৰ সময়ত ঔষধ পাতি সামান্যতম সকাহ দিবৰ কাৰণে তেখেতক কিছু এটা টকা প্ৰকৃত লোকসকলেতো পোৱা নাই, পাইছে ধৰণৰ অভিযোগো আছে, এইটো আছে, এইটো মই মানি লৈছোঁ। অৰুণোদয় হিতাধিকাৰী বা অৰুণোদয় আঁচনিৰ নামত প্ৰথম অৱস্থাত এনে বহু ব্যক্তিৰ নাম সোমাল যিসকল নাম সোমাব নালাগিছিল, কিন্তু চৰকাৰে ত্বৰিত গতিত পদক্ষেপ গ্ৰহণ কৰিলে বহুতে অৰুণোদয় এতিয়া ঘূৰাই দিয়াৰ এটা প্ৰৱণতা আহি পৰিছে, আৰু নতুনকৈ যিবোৰ নাম সোমাব তাত, কিন্তু আমাৰ তাত চৰকাৰৰ দোষ নাই, চৰকাৰৰ নিৰ্বাচিত প্ৰতিনিধি কেৱল বিজেপিৰ বুলি নহয়, আজি অসমৰ বিভিন্ন মানে 126টা সমষ্টিটো গোটেইকেইটা সমষ্টিত আমি বিধায়ক নহয়, সেই সমষ্টিবিলাকত নিৰ্বাচিত প্ৰতিনিধি হিচাপে বিধায়ক বা পঞ্চায়ত পৰ্যায়ত সেই প্ৰতিনিধিসকলে নিৰ্বাচিত কৰে হিতাধিকাৰী, গতিকে যদি খেলি মেলি হৈছে সেইবোৰ চৰকাৰৰ নজৰত আছে, ক'ৰবাত কেৰুঞ্জী আছে সেইটো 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 চৰকাৰৰ আপুনি চৰকাৰৰ উদ্দেশ্যক আপুনি ভুল বুলি ক'ব নোৱাৰে, চৰকাৰে যিটো আঁচনিক ভুল বুলি ক'ব নোৱাৰে, ৰূপায়ণৰ ক্ষেত্ৰত আমি ক'ৰবাত সেইটো গাফিলতি কৰিছোঁ, বিভিন্ন ৰাজনৈতিক দলে এইটো ক'ৰবাত ভুল কৰিছোঁ, আৰু সেই ভুলৰ শুধৰণি দায়িত্ব চৰকাৰে আমি দায়িত্ব লৈছোঁ। আজি কৃষি লোনৰ ক্ষেত্ৰত যিবোৰ গাফিলতি হৈছিল তাৰ বাবে বহুতে ঋণ ঘূৰাই দিয়াৰ পৰিৱেশ এটা হ'ল, সেইটো নজিৰবিহীন ঘটনা অসমৰ ৰাজনীতিত। কিন্তু ঠিকে আছে বাৰু, ঠিকে আছে, মই এইখিনিতে বাণিজ্যিক বিৰতি ল'ম, বিৰতিৰ পাছতো আমাৰ এই আলোচনা চলি থাকিব। ইণ্টাৰেষ্টিং আছে এক নম্বৰটো। ৱাৰ্ডে ৱাৰ্ডে বিজেপিৰ বিধায়ক মন্ত্ৰীসকলে প্ৰচাৰ অভিযান চলাই আছে, সাংসদসকলে প্ৰচাৰ অভিযান চলাই আছে, আৰু আমি তেওঁলোকৰ সৈতে ৱাৰ্ডত থকাৰ সময়ছোৱাতে পোনপটীয়া এখন প্ৰচাৰ যোগাযোগ স্থাপন কৰিছোঁ। বৰ্তমান গুৱাহাটীৰ জালুকবাৰী 1 নম্বৰ ৱাৰ্ড আৰু বিভিন্ন ৱাৰ্ডত পৰিভ্ৰমণ কৰি আছে বিধায়ক দিগন্ত কলিতা ডাঙৰীয়াই। দিগন্ত কলিতা ডাঙৰীয়া, আপোনাৰ কাষলৈ গৈছোঁ মই, যোগাযোগ বিচ্ছিন্ন হৈ গৈছে, আকৌ এবাৰ যোগাযোগ স্থাপন কৰিবলৈ মই অনুৰোধ কৰিম, তেওঁৰ সৈতে আমাৰ যোগাযোগ বিচ্ছিন্ন হৈছে, সময় আমাৰ হাতত কম আছে, যদি যোগাযোগ আকৌ স্থাপন হয় আমি তেওঁৰ কাষলৈ যাম, দিগন্ত কিছু সময় পাছত যাম। মই কথাখিনি পাতি আছিলোঁ গুৱাহাটীৰ কথা, সমস্যাৰ কথা, জীৱন জীৱিকাৰ কথা, মানুহে জীৱিকাৰ সন্ধানত উন্নত জীৱন যাপনৰ বাবে বা গুণগত শিক্ষা, উন্নত পৰিৱেশৰ বাবে এখন চহৰলৈ আহে, গুৱাহাটী মহানগৰী এখন, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম মহানগৰী, এইখনলৈ এতিয়া মানুহৰ প্ৰব্ৰজন বৃদ্ধি পাব ধৰিছে, নৱ ঠাকুৰীয়া ডাঙৰীয়া, এইখিনি সময়ত আমি সকলোৱে আশাৰে বাট চাই আছোঁ যাতে চৰকাৰে ভাল কাম কৰে, নতুন ৱাৰ্ড কাউঞ্চিলৰসকলে ভাল কাম কৰে। দিগন্ত কলিতাৰ সৈতে হয়তো যোগাযোগ স্থাপন হৈছে। কলিতা ডাঙৰীয়া, মই আপোনাৰ কাষলৈ আহিম, নৱ ঠাকুৰীয়া ডাঙৰীয়া, কলিতা ডাঙৰীয়া কাষলৈ গৈছোঁ। দিগন্ত কলিতা ডাঙৰীয়া, আপুনি পৰিভ্ৰমণ কৰি আছে কেইবাটাও ৱাৰ্ডত, সংযোগ বিচ্ছিন্ন হৈছে আমাৰ এই দুৰ্ভাগ্য, ভালদৰে যোগাযোগ স্থাপন কৰিব পৰা নাই। ঠিক আছে, মই নৱ ঠাকুৰীয়া ডাঙৰীয়া কাষলৈ আহিছোঁ।
মই ভাবোঁ যে শাসকীয় বিজেপি লগতে বিরোধী যিসকল আছে কল্পনাকে আদি করে যিখিনি এটা পণ লব লাগে যে ইলেকশনত মই জিকিলো বা হারিলো সেইটো ডাঙর কথা কিন্তু যেখানে এখন মহানগর আমি যেটা বাক করছো এই মহানগর সমস্যা বহুত এটা হল বেশি পানি বারিষার সময় আর এটা হল খোয়া পানির অভাব এই দুইটার একটা সামঞ্জস্য আমি করব লাগে রেইন ওয়াটার হার্ভেস্টিং একটা বহু দিনের কথা একটা চলে আসছিল তুমি পাইলে করব লাগে আর আমি মহানগরবাসী আমি খোয়া পানিরে আমি গাড়িও ধুম খোয়া পানি আমি কাপড়ও ধুম খোয়া পানি আমি আনকি অন্য কিছু কাম করি গতি কোরবাত এটা হল জেনারেল ওয়াটার এটা হল ড্রিঙ্কিং ওয়াটার এই দুটা সাপ্লাই ব্যবস্থা করি বলে কিন্তু বহু আগে কৈছিল এই হিদাত ভট্টাচার্য তাকতে কৈছে এই করব লাগে আর যদি গার্বেজ ম্যানেজমেন্ট আমার মানুষবিলাকও কম নহয় জাবরখানি নিষ্কাশন আসলে সহযোগ নকরে এই করব লাগে দ্বিতীয়তে এই যে ড্রেইনেজবিলাকৰ ক্ষেত্রত বহুতে মাটি এৰি দিব নোখোজে নিজের ঘরটো ঠিকঠাক থাকিব লাগে নিজের ঘরটো অখ কৰিছে নিজের ঘরটো অখ হলে কি দেওয়া দ্বীপত্ব থাকিব নহয় নহয় গতিকে অলপমান কৰিবলৈ আৰু যিবিলাক ঠাই আসলে ওয়েটলেণ্ডে আছিলে যত পানি জমা হব লগাই আছিলে সেই ঠাইখিনি পাৰিলে এভিকশন কৰিব লাগে সেইটো বহু কঠিন সিদ্ধান্ত হ'ব মই ভাবোঁ বিজেপি চৰকাৰে কঠিন সিদ্ধান্ত লওক দেশখনৰ কাৰণে আৰু এই গুৱাহাটী মহানগৰক এখন আগৰ জেগালৈ কেতিয়া ঘূৰি নাহিব কিন্তু মোটামুটি যদি বাসযোগ্য এখন মহানগৰ হয় ওপৰত ফ্লাইঅভাৰ কৰি তলত যদি পানী উঠে সেইটোতো বিড়ম্বনা হ'ব সেইটো কোনো কামত নাহিব আপুনি জি এছ ৰোডেৰে আপুনি কেতিয়াবা যদি বৰষুণৰ সময়ত আহে আমি টক্সত আহোঁ আমি আধা ঘণ্টা ৰখিবলগীয়া হয় বা ওপৰত ফ্লাইঅভাৰ থাকে ফ্লাইঅভাৰ য'ত শেষ হয় তাতে আকৌ আৰু আপুনি আমি ছুপাৰ মাৰ্কেটত দেখিবলৈ পাইছোঁ ৰুক্মিণী গাঁৱৰ সেই পথছোৱাত খুব ট্ৰেফিক জাম হয় ঠিক একেধৰণে ডাউন টাউনৰ বিপৰীত দিশত অৰ্থাৎ নভোটেল হোটেলৰ সন্মুখৰ পথছোৱা ঠেক হৈ যোৱাৰ বাবে তাতো ট্ৰেফিক জাম হয় সেইসমূহ কথা আছে অৱশ্যে বিজ্ঞানসন্মতভাৱে চাব বুলি আমি আশা কৰিছোঁ ঋতুপৰণ শৰ্মা ডাঙৰীয়াই এই কথাখিনি মুখ্যমন্ত্ৰীৰ কাণ চাব বুলি আমি আশা কৰিছোঁ চাদেল ইছলাম ডাঙৰীয়া মূল কথাটো হ'ল আমি গুৱাহাটীত যে থাকোঁ আমি যেতিয়া গুৱাহাটীত থাকোঁ এই গুৱাহাটীত থাকোঁ বুলি কোৱা যিটো কথা আমি গৰ্বেৰে যিমান কওঁ আমি যাতে কওঁতে এটা সুখ অনুভূতি সুখানুভূতি এটা আমাৰ আহে মনত যে আই এম হেপ্পি টু বি এ গুৱাহাটীয়ান এই যিটো ফিলিং এই ফিলিংটো আহিব পৰাকৈ এটা ব্যৱস্থা এটা মানে নিৰ্মাণ কৰিব লাগিব আৰু এই এই কথাটো এনেকুৱা যে আজি গুৱাহাটীখন ইমানখন পুৰণি চহৰ আজি পৰ্যন্ত গুৱাহাটীৰ যিখিনি সমস্যা এইখিনি সমস্যা কিন্তু আমি নিৰ্বাচন আহিছে কথা পাতিছোঁ কালিলৈকে নিৰ্বাচন যাব আকৌ এনেকৈ নিৰ্বাচন আহিব আমি পাকি থাকিম এই পাকি থাকিম যে যিটো এটা অবিৰত আমাৰ যিটো পাকি থকাৰ যিটো এটা পৰিৱেশ এই পৰিৱেশটো নোহোৱা কৰিব লাগিব লগতে আম আদমি পাৰ্টী এটা নতুন দল বুলি কোৱাৰ কাৰণে তেখেতে হয়তো আপত্তি কৰিছে মই এটা কথা কৈছোঁ যে আজিৰ তাৰিখত নতুন দল হ'লে ক্ৰেডিবিলিটি অসমৰ প্ৰেক্ষাপটত পুৰণা দল বুলি ক'লে যিবিলাক কথা হয় নতুন দল বুলি কোৱাটো যে ক্ৰেডিবিলিটি দ্বিতীয় কথাটো হ'ল মুখ্যমন্ত্ৰীয়ে বাৰে বাৰে তেওঁলোকক আক্ৰমণ কৰিছে মই ভাবোঁ পলিটিকেল যিটো গ্ৰামাৰ আমি যিখিনি যিবিলাক পলিটিকেল কথাবিলাক যাতে আমি বিশ্লেষণ কৰোঁ আমি ভাবোঁ যে পলিটিকেল গ্ৰামাৰত এইটো আম আদমি পাৰ্টিৰ কাৰণে এটা গুড মানে এটা গুড চাইন তেওঁলোকৰ কাৰণে ভাল ভাল এটা এটা সংকেত আৰু অন্য এটা কথাটো হ'ল বিজেপিৰ কাৰণে হয় বহুত বেছি প্ৰত্যাহ্বান নাই কিন্তু তথাপি ভাবোঁ যে গুৱাহাটীৰ মানুহৰ যিটো ভোট দিয়াৰ যিটো টেণ্ডেঞ্চি সেইটোৰ ওপৰত গোটেইখিনি কথা নিৰ্ভৰ কৰিব আৰু তেওঁলোকে কেনেকৈ পেটাৰ্ণত ভোট দিয়ে এই গোটেই কথাবিলাক চাব লাগিব কিন্তু তাৰ ভিতৰতে মই ভাবোঁ যে বিৰোধীৰ একেবাৰে বেয়া অৱস্থাৰ মাজতো মই ভাবোঁ দুই চাৰিটা হয়তো আম আদমি পাৰ্টী আৰু এ জে পিৰ কোনোবা কোনোবা হয়তো জিকি ওলাই আহিব পাৰে তেওঁলোকৰ পাৰ্চনেল যিটো এটা এটা ব্যক্তিত্ব সেইটোৰ ওপৰত তথাপিও মই এটা কথা ক'ব খোজোঁ যে এই নিৰ্বাচনটোত কংগ্ৰেছক যিজনে ফেক্টৰ হ'ব বুলি মানুহে ভাবিছিল বা তেওঁ হোৱাৰ এটা পৰিৱেশ তেওঁলোকে নিৰ্মাণ কৰিব লাগিছিল সেইটো কৰা নাই আৰু সেইকাৰণে মুখ্যমন্ত্ৰীয়ে মই ভাবোঁ আম আদমি পাৰ্টী বা এ জে পিৰ নিচিনা দলবিলাকক আক্ৰমণ কৰিব লগা আছে কংগ্ৰেছতকৈ ধন্যবাদ জনাইছোঁ সময় আমাৰ সমাপ্ত হৈছে মুঠতে 5000 বছৰীয়া পুৰণি ভাৰতীয় সভ্যতাৰ কথা মুখ্যমন্ত্ৰীয়ে কৈ থাকে ভাৰতীয় জনতা পাৰ্টীৰ সকলোৱে কৈ থাকে আমিও কওঁ সেইটো কথা আৰু সেই কথাটো মই পুনৰবাৰ দোহাৰিছোঁ কাৰণ এই 5000 বছৰীয়া পুৰণি সভ্যতাতেই হৰপ্পা আৰু মহেঞ্জোদাৰোৰ দৰে নগৰ আছিল যিসমূহ বিজ্ঞানসন্মতভাৱে য'ত সকলো ধৰণৰ ব্যৱস্থা আছিল মানুহৰ জীৱিকাৰ ব্যৱস্থা সুস্বাস্থ্যৰভাৱে ব্যৱস্থা এই সকলো ধৰণৰ ব্যৱস্থা আছিল সেই একেই ব্যৱস্থাৰ জৰিয়তে এইখন ভাৰতবৰ্ষতে যিহেতু আছিল বৰ্তমান নগৰসমূহকো তেনে ব্যৱস্থাৰ অধীনত আনি সকলো ধৰণৰ সুব্যৱস্থা জনসাধাৰণৰ বাবে গঢ়ি তুলিব লাগে জনস্বাস্থ্যৰ দিশত গুৰুত্ব দিব লাগে এই সকলো কথা আমি আশা কৰিছোঁ নতুন কাউন্সিলৰসকলে নতুন পৌৰ নিগমে হয়তো এই কামসমূহ সমাধা কৰিব পাৰিব আশা কৰি আছোঁ আগন্তুক দিনতো আমি লক্ষ্য ৰাখিম নতুন পৌৰসভা নতুন পৌৰ নিগমে কেনেধৰণে কামসমূহ কৰি থাকে সকলোকে ধন্যবাদ জনাই বিদায় লৈছোঁ।